হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু এক্সাম ক্ৰেকাৰ সকলোকে এক্সাম ক্ৰেকাৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি আমি ডিছকাছ কৰিম এঞ্চিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰীৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যনছ চ' যিসকলে এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰীৰ কাৰণে টেনচন লৈ আছিলে চ' আজিৰ ভিডিঅ'টোৰ পৰা কমপ্লিট ৰিভিজন হ'ব তেওঁলোকৰ ঠিক আছে যিসকলে আগতে পঢ়িছে তেওঁলোকৰ কমপ্লিট ৰিভিজন হ'ব আৰু যিসকলে পঢ়া নাই তেওঁলোকৰো আজি আমি নতুন নতুন এম চি কিউ কিছুমান ডিচকাছ কৰিম আৰু লগতে ডিটেইলছখিনিও চাই যাম চ' তেওঁলোকৰ কাৰণেও হেল্পফুল হ'ব ঠিক আছে আৰু মোৰ ভইচটো ভালকৈ সকলোৱে শুনি আছেনে নাই এটা কমেণ্ট কৰি দিব প্ৰথমতে তাৰপাছতে আমি ছেনটো ষ্টাৰ্ট কৰিম অ'কে গুড ইভিনিং এভৰি ওৱান নিপেন ন নয়নমণি বিশ্বজিৎ ৰাজীৱ জে ডি এণ্টাৰটেইনমেণ্ট বনমালী অ'কে আৰু সকলোৱে যাতে ছেনটো শ্বেয়াৰ কৰে আৰু সকলো বাকীখিনিও যাতে আমাৰ লগত জড়িত হ'ব পাৰে ঠিক অ'কে চ' এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰি এটা ইম্পৰ্টেণ্ট টপিক হয় আৰু আহি যি যিসমূহ প্ৰশ্ন আপোনালোকৰ প্ৰিভিয়াছ ইয়েৰ প্ৰিভিয়াছ ইয়েৰত যোনবিলাক প্ৰশ্ন আপোনালোকৰ আগতে কিছুমান এক্সামত আহিছে লাইক এছ এছ চি এছ এছ চিৰ পৰা প্ৰশ্ন আপোনালোকৰ আহে এছ এছ চি চি জি এল এইসমূহৰ পৰা আহিছে বা প্ৰিভিয়াছ ইয়েৰৰ আছাম কম্পিটিটিভ এক্সামসমূহত আহিছে সেইসমূহ কুৱেশ্যন আমি আজি মেইনলি ডিছকাছ কৰিম নতুন কুৱেশ্যনো ডিছকাছ কৰিম ঠিক আছে চ' সকলোবিলাক এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব আছাম পুলিচৰ বিশেষকৈ যোনটো টুৱেণ্টি ফ'ৰ্থ এপ্ৰিলত আছে তেওঁলোকৰ কাৰণেতো কমপ্লিট ৰিভিজন হ'ব আৰু যিসকলে কমন এক্সামসমূহৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকৰ কাৰণেও এইটো হেল্পফুল হ'ব অ'কে চ' গুড ইভিনিং আৰু আহক আমি প্ৰথমটো প্ৰশ্ন ডিচকাছ কৰোঁ কুৱেশ্যন নাম্বাৰ ওৱান আপোনালোকে দেখিছে দ্য পেলিঅলিথিক মেন ৱেৰ বিলংছ টু চ' ইয়াতে পেলিঅলিথিক মানে হৈছে পুৰণি প্ৰস্থৰ যুগ ঠিক আছে পুৰণি প্ৰস্থৰ যুগৰ মানুহবিলাকে কি কৰিছিলে ইয়াতে সেইটো সুধিছে ঠিক আছে চ' ইয়াৰ উত্তৰসমূহ আমি চাওঁ হান্তাৰ বুলি কৈছে ফুড গেডাৰ হান্তাৰ মানে চিকাৰী ফুড গেটাৰ খাদ্য সংগ্ৰহকাৰী আৰু এগ্ৰিকালচাৰ মানে কৃষি অ'কে চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব যোনটো পুৰণি প্ৰস্থৰ যুগৰ মানুহ হয় তেওঁলোকে হান্তিং কৰিছিলে আমি সকলোৱে জানো আগৰ দিনৰ মানুহবিলাকে হান্তিং কৰিছিলে আৰু তেওঁলোকে ফুড গেডাৰ কৰিছিলে য'ত ত'ৰ পৰা যি বস্তু খাই অৰণ্যত থকা মানুহবিলাকে ফলবিলাক সংগ্ৰহ কৰি পেলাই কৰিছিলে কিন্তু যোনটো পেলিঅলিথিকৰ মানুহ হয় তেওঁলোকে এগ্ৰিকালচাৰ বিষয়ে জনা নাছিলে ৰাইট চ' আমাৰ হান্তাৰ আৰু ফুড গেডাৰ ইয়াৰ শুদ্ধ উত্তৰ হ'ব ছ' অপশ্যন থ্ৰী ইয়াতে য়েছ অপশ্য়ন থ্ৰী ইয়াতে শুদ্ধ উত্তৰ হ'ব ঠিক আছে পেলিঅলিথিক মানে হৈছে পুৰণি প্ৰস্থৰ যুগৰ মানুহৰ কথা কৈছে অ'কে অপশ্যন থ্ৰী ইজ দ্য ৰাইট অপশ্যন নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ টু দ্য মেজৰিথিক পিপুল প্ৰেক্টিচ ইয়াতে সুধিছে মেজৰিথিক লোকসকলে কি অনুশীলন কৰে মেজলিথিক মানে হৈছে মধ্যপ্ৰস্থৰ যুগৰ মানুহখিনিয়ে কি অনুশীলন কৰিছিলে ইয়াতে সুধিছে হান্তিং কৰিছিলে ফিচ গেডাৰ কৰি ফিচিং ফুড গেডাৰ অল অফ দিছ ইয়াৰ কোনটো উত্তৰ শুদ্ধ হ'ব চ' দ্য মেজৰিথিক পিপুল প্ৰেক্টিচ তেওঁলোকে এই সকলোখিনি কৰিছিলে তেওঁলোকে চিকাৰো কৰিছিলে তেওঁলোকে ফিচিং কৰিছিলে তেওঁলোকে খাদ্যও সংগ্ৰহ কৰিছিলে ঠিক আছে ছ' ইয়াৰ ভিতৰত এটা কথা মনত ৰাখিব তেওঁলোকে যোনখিনি মধ্যপ্ৰস্থৰ যুগৰ মানুহে মেজলিক তেওঁলোকে এগ্ৰিকালচাৰৰ বিষয়ে জনা নাছিলে ঠিক আছে তেওঁলোকে কৃষিৰ কেনেকৈ কৃষি কৰিব লাগে কাল্টিভেট কেনেকৈ কৰিব লাগে তাৰ বিষয়ে তেওঁলোকে জনা নাছিলে ছ' অপচন আমাৰ হান্টিং ফিচিং ফুড গেডাৰ এই সকলোখিনি উত্তৰ শুদ্ধ উত্তৰ হ'ব নেক্সট আহিলোঁ অষ্ট্ৰেচুৱেৰ ফাউণ্ড ইন ডিউৰিং দ্য ৰেইন অফ অষ্ট্ৰিন কাৰ অষ্ট্ৰিচ কাৰ সময়ত পোৱা গৈছিলে ইয়াতে হৈছে পেলিঅলিথিক মেজলিথিক আৰু নিয়'লিথিক মানে পুৰণি প্ৰস্থৰ যুগ মধ্যপ্ৰস্থৰ যুগ আৰু নতুন প্ৰস্থৰ যুগ চ' অষ্ট্ৰিছ কোনটো পিৰিয়ডত মেইনলি পোৱা গৈছিলে ইয়াতে সুধিছে য়েছ পেলিঅলিথিক মানে যোনটো আমাৰ পুৰণি প্ৰস্থৰ যুগত বা অ'ল্ড ষ্টেইন ষ্ট'নএজ বুলিও কোৱা হয় সেইটো সময়ত অষ্ট্ৰিছ আমাৰ পোৱা গৈছিলে নেক্সট আহিলো কুৱেশ্যন নাম্বাৰ ফ'ৰ অ'কে প্ৰি হিষ্ট্ৰিক পেইণ্টিং অৱ মেজলিথিক পেৰিয়ড ফাউণ্ড ইন নিম্নলিখিত কোনটোত মেজলিথিক যুগৰ প্ৰাক ঐতিহাসিক চিহ্ন পোৱা যায় বুলি কৈছে মানে মেজলিথিক মানে মধ্যপ্ৰস্থৰ যুগৰ ঐতিহাসিক চিহ্নবিলাক ক'ত পোৱা গৈছিলে বুলি সুধিছে অপশ্যন এ ভীম্বেদকা মধ্যপ্ৰদেশ অপশ্যন বি মেহৰগড় অপশ্যন চি ৰাখীগড় অপশ্যন ডি বেলানভেলী আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি য়েছ অপশ্শ্যন এ ইয়াতে শুদ্ধ উত্তৰ হ'ব প্ৰি হিষ্ট্ৰিক পেইণ্টিং ইন মেজলিথিক পেৰিয়ড ফাউণ্ড ইন ভীম্বেদকাত পোৱা গৈছিলে অকে নেক্সট আহিলো কুৱেশ্যন নাম্বাৰ ফাইভ হুইচ অফ দ্য ফলয়িং চিট চাইট প্ৰভাইড এভিডেঞ্চ ফৰ অল থ্ৰী ষ্ট'ন এজেছ মানে আমাৰ তিনিওটা যোনটো প্ৰস্থৰ যুগ হয় তিনিওটা শিল যুগ হয় ঠিক আছে তিনিওটা শিল যুগৰ কোনে কোনটো কোনকিটা স্থানে আমাক প্ৰমাণ কৰে ঠিক আছে মানে পেলিথিক মেজলিথিক নিউলিথিক এই তিনিটা যুগৰ প্ৰমাণ ক'ত পোৱা গৈছিলে বেলান ভেলী বুলি আছে নৰ্মদা ভেলী আছে ইণ্ডাছ ভেলী আছে আৰু ডি আছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ঠিক আছে চ' ব'থ এ এন বি মানে বেলান ভেলী আৰু নৰ্মদা ভেলী এই দুয়োটাতে আমাৰ তিনিওটা শিলৰ শিল যুগৰ বা প্ৰস্থৰ যুগৰ প্ৰমাণ পোৱা গৈছিলে নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ ছিক্স দ্য ষ্টাডি অফ ইনচন ইজ ন'নেছ ইনসক্ৰিপশ্যনৰ ষ্টাডী কি বুলি কোৱা হয় শিলালিপিসমূহৰ অধ্যয়ন কি বুলি কোৱা হয় ঠিক আছে টপোগ্ৰাফী এপিগ্ৰাফি নিউমেচমেটিক এণ্ড নান আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব অ'কে চ' শিলালিপিসমূহৰ অধ্যয়নক কোৱা হয় এপিগ্ৰাফী বুলি কোৱা হয় অ'কে চ' অপশ্যন বি ইয়াতে শুদ্ধ উত্তৰ হ'ব নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ চেভেন মেথছটা ফল এই তলৰখিনি আপোনালোকে মেথছ কৰিবৰ কাৰণে দিছে ইয়াত মেগা ষ্টেনিছ দিয়া আছে ফাহিয়ান দিয়া আছে প্ৰতমলি দিয়া আছে আৰু প্লিনী দিয়া আছে চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ইয়াতে চাওক মেগাষ্টেনিছে কি লিখিছিলে ইণ্ডিকা অ'কে আৰু ফাহিয়ান হৈছে ফিয়েনৰ লেখনিসমূহক ক'ব পাৰোঁ ৰেকৰ্ড অফ বুদ্ধিষ্ট কাউঞ্চিল বুলি ক'ব পাৰোঁ আৰু প্ৰটেমলি তেওঁ জিঅ'গ্ৰাফিৰ লগত ৰিলেটেড হয় আৰু প্লিনি হৈছে নেচাৰেল চাইণ্টিষ্ট চ' অ'কে চ' আমাৰ শুদ্ধ উত্তৰটো হ'ব এ টু বি ওৱান চি থ্ৰী এন ডি ফ'ৰ এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব ফাহিয়ান আমাৰ ভাৰতত কেতিয়া আহিছে ফাহিয়েন চন্দ্ৰগুপ্ত দ্বিতীয় সময়ত ফাহিয়ান ভাৰতলৈ আহিছিলে এইটো মন দেখিব আৰু এইটো পৰীক্ষাত আপোনালোকৰ আহে অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ এইট দ্য আৰ্লিয়েষ্ট মেনুস্ক্ৰিপ্ট ৱে আৰ ৰিটেইন অন আটাইতকৈ পুৰণি পাণ্ডুলিপি ক'ত লিখা হৈছিল বুলি সুধিছে পেপাৰত লিখা হৈছিল কাগজত লিখা হৈছিল নে পামলিফত লিখা হৈছিল নে উদত লিখা হৈছিল নে ষ্ট'ন ষ্ট'নত লিখা হৈছিলে ঠিক আছে চ' কুৱেশ্যন নাম্বাৰ এইট আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব দ্য আৰ্লিয়েষ্ট মেনুস্ক্ৰিপ্ট পাণ্ডুলিপি প্ৰথমতে পোৱা গৈছিলে ক'ত পাম লিফত পোৱা গৈছিলে অ'কে অপশ্যন বি ইয়াতে শুদ্ধ উত্তৰ হ'ব নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ নাইন এ হিষ্ট্ৰি অফ ব্ৰিটিছ ইণ্ডিয়া ৱাজ ৰিটেণ্ড বাই এই হিষ্ট্ৰি অৱ ব্ৰিটিছ ইণ্ডিয়া এই কিতাপখন কোনে লিখিছিলে সুধিছে চ' কুৱেশ্যন নম্বৰ নাইন আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব য়েছ অপশ্যন ডি জেমছ মিল জেমছ মিলে এই হিষ্ট্ৰি অৱ ব্ৰিটিছ ইণ্ডিয়া এই কিতাপখন লিখিছিলে কুৱেশ্যন আক কুৱেশ্যন নাম্বাৰ টেন আৰু ইলেভেনটো ৰিপিট হৈছে তথাপিও মই এবাৰ কৈ দিছোঁ দ্য মেজৰিথিক পিপল মধ্যপ্ৰস্থৰ যুগৰ মানুহে হান্তিং ফিচিং ফুড গেডাৰ এই সকলোখিনি কৰিছিলে আৰু অষ্ট্ৰিছ পেলথিক পেৰিয়ডত পোৱা গৈছিলে এই দুটা ৰিপিট হৈছে অ'কে নেক্সট আহিলোঁ আচ্ছা অ'কে নেক্সট আহিলোঁ হুইচ অফ দ্য ফলয়িং ইজ দ্য মষ্ট ইউনিক ফিচাৰ অফ দ্য ধোলাভীৰা ছাইট অফ ইণ্ডাছ ভেলী চিভিলাইজেচন চ' সিন্ধু সভ্যতাৰ ধলাবীৰা স্থানৰ নিম্নলিখিত কোনটো আটাইতকৈ অনন্য বৈশিষ্ট্য আমি জানো সিন্ধু সভ্যতাৰ এটা জেগা আছে যাৰ নামটো হৈছে ধোলাবীৰা ৰাইট আৰু এই ধোলাবীৰা কিহৰ কাৰণে বিখ্যাত ইয়াতে সুধিছে কৈছে যে ইট চিটিজ ৱেৰ হৰাই জেণ্ডেলি ডিভাইডেড ইন মাল্টিপুল পাৰ্টছ মানে এই চিটিখনক ধোলাবিৰা চিটিখনত হৰাইজেণ্ডেলি ডিভাইড কৰিছে দে বেলেগ বেলেগ পাৰ্টত আৰু আন ইভেণ্টলি ডিভাইডেড বুলি কৈছে এণ্ড ডিভাইডেড ইনটু থ্ৰী পাৰ্ট তিনিটা ভাগত ভাগ কৰিছে বুলি কৈছে এণ্ড নান অফ দিছ চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি যোনখন ধোলাবিৰা চিটি হয় ধোলাবিৰা চিটিখন তিনিটা পাৰ্টত ভাগ কৰিছে আৰু এইটো এটা ইম্পৰ্টেণ্ট ফিচাৰ্ছৰ সিন্ধু ফিচাৰ্ছ হয় সিন্ধু সভ্যতাৰ ধলাবিৰা স্থানটো ঠিক আছে অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ ফিফটিন হুইচ অফ দ্য ফলিং ইন দাছ ভেলী চাইট ৱাজ ডিছকভাৰ্ড বাই ৰাখেল দাস বেনাৰ্জী ইয়াতে কৈছে যে আৰ ডি বেনাৰ্জী হয় ৰা ৰাখেল দাস বেনাৰ্জী তেখেতে সিন্ধু নদীৰ উপত্যকাৰ কোনটো স্থান তেওঁলোকে তেওঁ আৱিষ্কাৰ কৰিছিলে ইয়াতে সুধিছে অপশ্যনসমূহ চাওঁ আপোনালোকে কালীবাংগন হৰাপ্পা লোথল আৰু মহেন্দ্ৰ দাৰু আৰু ইয়াৰ শুদ্ধত্বটো সকলোৱে দিব পাৰিব লাগে অ'কে য়েছ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি ডেট ইজ অপশ্যন ডি মহেন যুডা আৰু ৰাখেল দাস বেনাৰ্জী অ'কে অপশ্যন ডি য়েছ কৌশিক জয় ইজ ৰাইট য়েছ ৰাজীৱ বেদব্ৰত শইকীয়া অ'কে নেক্সট আহিলো কুৱেশ্যন নম্বৰ ছিক্সটিন হুজ ওৱান অফ দ্য ফলয়িং আৰ্কিঅলজিষ্ট ডিচকভাৰ দা হৰাপ্পান চাইট অফ ইণ্ডা ভেলী চিভিলাইজেচন ইয়াতে কৈছে যে হৰাপ্পা যোনটো চাইট হয় যোনটো হৰপ্পাঞ্চ চিভিলাইজেচন আমি কিয় নাম দিওঁ কাৰণ হৰপ্পা চিটিখন প্ৰথমতে ডেভলপ হৈছিলে ৰাইট চ' সেইকাৰণে হৰপ্পান চিভিলাইজেচন বুলি কওঁ হৰপ্পা সংস্কৃতি বুলি কওঁ এই হৰপ্পাখনৰ নাম কোনে দিছিলে সুধিছে আৱিষ্কাৰ কোনে কৰিছিলে সুধিছে ঠিক আছে হৰাপ্পা স্থানটো কোনে আৱিষ্কাৰ কৰিছিলে য়েছ য়েছ কুৱেশ্যন নাম্বাৰ ছিক্সটিন আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি দয়াৰাম চাহনী অ'কে অপশ্যন ডিটো ইয়াতে শুদ্ধ উত্তৰ হ'ব দয়াৰাম চাহনী ছ' হৰাপ্পান চিভিলাইজেচন কাৰণ হৰাপ্পা চিটিখন প্ৰথমতে ডেভলপ হৈছিলে ঠিক আছে আৰু ইণ্ডাছ চিভিলাইজেশ্যন বুলি কিয় কোৱা হয় কাৰণ ইণ্ডাছ ভেলী উম মানে যোনখন আমাৰ ইণ্ডাছ ৰিভাৰ হয় সিন্ধু নদী হয় এই সিন্ধু নদীৰ পাৰত চবতকৈ বেছি মানুহে বসবাস কৰিছিলে সেইটো সময়ত চ' হিন্দু চিভিলাইজেচন বুলি কোৱা হয় আৰু মষ্ট একচেপ্টেড পিৰিয়ড মানে সিন্ধু নদীৰ সভ্যতা আমি বিশেষকৈ কোনটো পিৰিয়ডৰ পৰা ধৰোঁ পঁচিছশ বি চিৰ পৰা সোতৰশ পঞ্চাছ বি চিলৈকে অ'কে টুৱেণ্টি ফাইভ হাণ্ড্ৰেড বিফ'ৰ খ্ৰাইষ্ট টু ছেভেনটিন হাণ্ড্ৰেড ফিফটি বিফ'ৰ খ্ৰাইষ্টৰ যোনটো সময় হয় সেইটো আমি সিন্ধু নদীৰ সভ্যতাৰ যুগ বুলি কওঁ আৰু হৰপ্পাঞ্চ চিভিলাইজেচন নাম দিছিলে জন মাৰ্চেল ইন নাইনটিন টুৱেণ্টি ওৱান অ'কে আৰু হৰাপ্পা যোনটো স্থান হয় ঠিক আছে এই স্থানটো কোনখন নদীৰ পাৰত আছে বুলি প্ৰশ্ন আহে চ' তেতিয়া আমাৰ উত্তৰটো হ'ব ৰবি নদীখনৰ পাৰত হৰপ্পা সংস্কৃতি আছে ঠিক আছে আৰু নাইনটিন ফি এইটিন ফিফটি থ্ৰীত এ কানিংহাম ব্ৰিটিছ ইঞ্জিনিয়াৰ ন'টিছ হৰাপ্পা চিল প্ৰথমবাৰৰ কাৰণে হৰাপ্পাণ চিল ন'টিছ কৰিছিলে পাইছিলে এ কানিংহামে এইটিন ফিফটি থ্ৰীত য'ত এটা বল আৰু ছিক্স ৰিটাৰ্ণ লেটাৰছৰ প্ৰমাণ পোৱা গৈছিলে তাৰপাছতে আমাৰ আৰ ডি বেনাৰ্জীয়ে মহেন্দ্ৰোদাৰো বা মহেন্দ্ৰুদাৰো আন এটা নাম মাউণ্ট অফ ডেড বুলি কোৱা হয় মৃতকৰ আত্ম বুলি কোৱা হয় মৃতকৰ আত্মা চ' এই এইটো বিশেষকৈ আৰ ডি বেনাৰ্জীয়ে ডেভলপ ডিচকভাৰ কৰিছে নাইনটিন টুৱেণ্টি টুত অ'কে আৰু ইণ্ডাছেলী চিভিলাইজেচন হৈছে আমাৰ আৰবান কাইণ্ড অফ চিভিলাইজেচন মানে আধুনিক সভ্যতা বুলি যাক কোৱা হয় ইণ্ডাছেলী চিটিখন তেনেকুৱা ধৰণৰ আছিলে অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন ইন দ্য ইণ্ডাছ ভেলী চিভিলাইজেচন গ্ৰেট বাৰ্থ ৱাজ ফাউণ্ড ইন হুইচ প্লেচ হিন্দু সভ্যতাত কোন ঠাইত ডাঙৰ এটা স্নানাগাৰ পোৱা গৈছিলে বুলি কৈছে মহেন যোদ্ধা আৰু হৰাপ্পা ৰাখীগাৰ আৰু ৰোপাৰ ছ' ইয়াৰ শুদ্ধটো কিয় কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন য়েছ ইয়াৰ যোনটো পি ডি এফ হয় মই ডেছক্ৰিপশ্যন বক্স আমাৰ কমেণ্ট ছেকশ্যনৰ ফাৰ্ষ্ট ফাৰ্ষ্ট কমেণ্টত মই এটা লিংক দি দিম তাৰপৰা আপোনালোকে লৈ ল'ব পাৰিব এই পি ডি এফটো ঠিক আছে অলপ পাছত দিম এতিয়া এতিয়াই লগে লগে নিদিওঁ মানে ভিডিঅ'টো শেষ হোৱাৰ পাছত আপোনালোকে আধা ঘণ্টা এঘণ্টামানৰ পাছত চেক কৰিব মই আপোনালোকক দি দিম য়েছ আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন কুৱেশ্যন নাম্বাৰ ছেভেন্টিন এ মহেন্দ্ৰুডাৰু চ' মহেন্দ্ৰুডাৰুত এটা ডাঙৰ স্থানাগাৰ পোৱা গৈছিলে গ্ৰেট বাথ পোৱা গৈছিলে ঠিক আছে আপোনালোকে মহেন্দুডাৰু চিনেমাখন চাইছে তেতিয়াহ'লে এইটো গম পাব গ্ৰেট গ্ৰেট বাথ অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ এইটিন হুইচ এমং দ্য ফলয়িং হৰাপ্পান চাইট হেজ বিন ডিভাইডেড ইন টু থ্ৰী পাৰ্ট চ' এইমাত্ৰ আমি ডিচকাছ কৰিছিলোঁ তলৰ কোনটো হৰাপ্পাৰ জেগা আমাৰ কি হৈছে তিনিটা পাৰ্টত বিভক্ত আছিলে বুলি কোৱা হয় ডোলাবিলাৰ চুৰ্কতা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কুৱেশ্যন নাম্বাৰ নাইনটিন ইন দা ইণ্ডাছ ভেলী চিভিলাইজেচন দা গ্ৰেট গ্ৰেনাৰী ৱাজাউণ্ড ইন হুচ এমং দ্য ফলিং চাইট চ' ইয়াতে সুধিছে এতিয়া গ্ৰেট গ্ৰেনাৰী এটা ডাঙৰ ভঁৰাল ডাঙৰ কিহৰ ভৰাল ডাঙৰ শস্য ভাণ্ডাৰ কত পোৱা গৈছিলে বুলি সুধিছে মহেন্দুদাৰু হৰপ্পা চুৰ্কদাদা আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হব অকে চ' অপশ্যন এ মহেন্দ্ৰ যুদ্ধাৰোতে পোৱা গৈছিলে আমাৰ গ্ৰেট গ্ৰেনাৰী অকে মনত ৰাখিব হৰপ্পাতো পোৱা গৈছিলে গ্ৰেনাৰী কিন্তু হৰপ্পাৰ যোনখিনি আহ শস্য ভাণ্ডাৰ আছিলে গ্ৰেনাৰী আছিলে সেইখিনি আমাৰ কি আছিল সৰু সৰু গ্ৰেনাৰী হয় কিন্তু মহেন্দুদাৰুত যোনটো পাইছিলে সেইটো ডাঙৰ শস্য ভাণ্ডাৰ হয় ঠিক আছে চ' অপশ্যন এটো আমাৰ ইয়াতে শুদ্ধ উত্তৰ হ'ব ছ' ইম্পৰ্টেণ্ট পইণ্টখিনি চাই লওঁ যোনটো গ্ৰেনাৰী হয় হৰপ্পা চিভিলাইজেশ্যন শস্যৰ ভাণ্ডাৰ ইণ্ডোজ ভেলী চিভিলাইজেশ্যন দুটা জেগাতে পাইছিলে এটা হৈছে মহেন যোধাৰ আৰু এটা হৈছে হৰাপ্পা আৰু মহেন যোধাৰ সকলোতকৈ ডাঙৰ গেলাৰী যোনটো গ্ৰেনাৰী হয়তো পোৱা গৈছিলে আৰু হৰাপ্পাত দুটা আমাৰ বিশেষকৈ সৰু সৰু গ্ৰেনাৰীবিলাক পোৱা গৈছিলে ঠিক আছে আৰু বিশেষকৈ আৰু লাৰ্জেষ্ট বিল্ডিং ডিচকভাৰ্ড এট মহেন্দ্ৰটাৰু ইজ দ্য গ্ৰেট গ্ৰেনাৰী অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি দ্য বৰিয়েল চাইট এট ইনামগাঁও লাইচ এলং দ্য হুইটছ ৰিভাৰ ইনামগাঁও সমাধিস্থল কোনখন নদীৰ পাৰত অৱস্থিত আমাৰ ইণ্ডাছ ভেলী চিভিলাইজেচন এখন ইম্পৰ্টেণ্ট চাইট আছে যাৰ নামটো হৈছে ইনামগাঁও ঠিক আছে এই ইনাম গাঁওখন কোনখন নদীৰ পাৰত আছে বুলি কৈছে অ'কে ইনাম গাঁৱত বিশেষকৈ নৰ্থৰ ফালে মানে উত্তৰৰ ফালে মুখ কৰি থোৱা ডেড বডী পোৱা গৈছিলে সেইকাৰণে ইনাম গাঁওটো ইম্পৰ্টেণ্ট হয় চ' এইটো উত্তৰটো হ'ব অপশ্যন ডি ৰবি নদীৰ পাৰত ঠিক আছে কুৱেশ্যন নম্বৰ টুৱেণ্টি আৰু ইয়াৰ শুদ্ধটো হ'ব নদী ৰবি নদীখনৰ পাৰত পোৱা গৈছিলে অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান ইণ্ডাছ ভেলী চিভিলাইজেচন বিলংছ টু হুইচ এইজ সিন্ধু সভ্যতা কোন সময়ৰ অন্তৰ্গত বুলি কৈছে পেলিঅলিথিক এইজ মানে পুৰণি প্ৰস্থৰ যুগ আৰু মেজলিথিক এইজ মানে মধ্যপ্ৰস্থৰ যুগ আৰু নিয়'লিথিক এইজ মানে নতুন প্ৰস্থৰ যুগ আৰু কেলক'লিথিক এইজ চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানৰ য়েছ অপশ্যন ডিটো আমাৰ শুদ্ধ উত্তৰ হ'ব কেলকুলেথিক এইজৰ হৈছে সিন্ধু নদীৰ সভ্যতা কুৱেশ্যন নম্বৰ টুৱেণ্টি টু কাপুল বৰিয়েল ৱাজ ফাউণ্ড ইন হুইচ অফ দ্য ফলয়িং হৰাপ্পান চাইট চ' ইয়াতে কৈছে যে নিম্নলিখিত কোনটো হৰপ্পাৰ স্থানত দম্পত্তিক সমাধিস্থ কৰা হৈছিল এটা হৰপ্পা স্থান আছে য'ত দম্পত্তিসমূহক একেলগে সমাধিস্থ কৰা হয় মানে পতি পত্নী জাকোৱা হয় চ' সেইটো ক'ত পোৱা গৈছিলে বুজিছা মহেন্দ্ৰুদাৰু চান্হুদাৰু লোথাল নে কান্দি বাংঘন আৰু উত্তৰটো হ'ব কি লোথলত পোৱা গৈছিলে অকে লোথালত এটা ডকিয়াৰো পোৱা গৈছিলে সেইটো আমাৰ ডকীয়াত ক'ত পোৱা বুলি সুধিলে লোথাল হ'ব নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী দ্য অনলি ভেদা টু হেভ বিন ৰেণ্ডাৰ্ড মিউজিকেলি সংগীতৰ দ্বাৰা পৰিৱেশন কৰা একমাত্ৰ বেদখন কোনখন হয় য'ত সংগীতৰ দ্বাৰা পৰিৱেশন কৰা হয় ঋগবেদ য়জুৰ বেদ অথৰ্ৱেদ নে চাম বেদ য়েছ ইয়াৰ শুদ্ধ টিক কি হ'ব কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী য়েছ অপচন অপচন আমাৰ টুৱেণ্টি থ্ৰী ডি হ'ব দামবেদ ছামাবেদ আমাৰ আমাৰ বিশেষকৈ ইট ইজ দ্য অনলি বেদা টু হেভ বিন ৰেণ্ডাৰ্ড মিউজিকেলি অ'কে য়েছ নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ ভেদিক দেদি ইন্দ্ৰ ৱাজ গড অফ বৈদিক যোনটো দেৱতা ইন্দ্ৰ নিম্নলিখিত কোনটোৰ দেৱতা আছিল মানে কাৰ দেৱতা বুলি বিশ্বাস কৰা হয় ইন্দ্ৰক ফায়াৰ মানে জুই ৰেইন এণ্ড থাণ্ডাৰ আৰু ইটাৰ্নিটি নে উইণ্ড ইয়াৰ উত্তৰটো কি হ'ব ইন্দ্ৰ ইন্দ্ৰ ভগৱান কৰ হয় ৰেইন আৰু থাণ্ডাৰ অ'কে বিশেষকৈ ৰেইন আৰু থাণ্ডাৰৰ দেৱতা ইন্দ্ৰ বুলি বৈদিক যুগত বিশ্বাস কৰা হৈছিলে অকে নেক্সট আহিলো কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফাইভ হুইচ অফ দ্য ফলয়িং ৱাজ ইনিচিয়েলি দ্য মষ্ট পাৱাৰফুল চি চিটি ষ্টেট অফ ইণ্ডিয়া ইন ছিক্স চেঞ্চুৰী বি চি নিম্নলিখিত কোনখন প্ৰথমতে ষষ্ঠ শতিকাত ভাৰতৰ আটাইতকৈ শক্তিশালী মহানগৰ ৰাজ্য আছিল আৰু সেইটো মানে ছিক্স চেঞ্চুৰী ষষ্ঠ শতিকাত বিশেষকৈ মগধখন সকলোতকৈ শক্তিশালী ৰাজ্য আছিল বুলি বিশ্বাস কৰা হয় ঠিক আছে অলপ অলপ আজি জল্দি গৈছোঁ কাৰণ আমি অলপমান বেছিকৈ কুৱেশ্যন লৈছোঁ আৰু বেছিকৈ কুৱেশ্যনসমূহ ছল্ভ কৰিম ঠিক আছে সেইকাৰণে অলপ অলপ জল্দি জলদি গৈছোঁ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স হোৱাট ডাছ দ্য টাৰ্ম মহাজনপদা চিম্বলাইজেছ মহাজনপদা শব্দটোৱে কি বুজাই ইয়াতে সুধিছে ইয়াৰ উদ্দৰটো হ'ব এমাল্গামেচনছ অফ এ লাৰ্জ নাম্বাৰ অফ ৰিচুৱেল ৰুৰেল এণ্ড আৰবান ছেটেলমেণ্ট মানে বৃহৎ সংখ্যক গ্ৰাম্য আৰু নগৰীয়া বসতি একত্ৰিকৰণ মানে সৰু সৰু কিছুমান জেগা ঠাই একেলগে কৰি পেলাই এখন মহাজনপতা সৃষ্টি হৈছিলে জনপতাৰ পৰা মহাজনপদাৰ সৃষ্টি হৈছিলে এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰিত নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি চেভেন হুইচ অৱ দ্য ফলিং বুদ্ধিষ্ট টেক্স প্ৰভাইড দ্য নেম অফ ছিক্সটিন মহাজনপদা নিম্নলিখিত কোনটো বৌদ্ধ পাঠে ষোল্লটা মহাজনপদৰ নাম প্ৰদান কৰে মানে বুদ্ধিষ্ট টেক্স বৌদ্ধসকলৰ কোনখন গ্ৰন্থই ষোল্লটা মহাজনপদ আছে বুলি প্ৰমাণ দিয়ে ইয়াতে সুধিছে জাতাকা ভাগা অফ চুমচুমগিৰি নেক্সট কৈছে অংগুতৰা নিকায়া আৰু মালৱিকানী মিত্ৰম অকে অংগোত্তৰা নিকায় মহাজনাৰ নাম পোৱা গৈছিলে অপশ্যন চি ইজ অপশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট দ্য ৱৰ্ড বিচামাতা ৱাজ ইন দ্য লেটাৰ বেদিক এইড বিচা মাতা যোনটো শব্দ হয় বৌদ্ধিক যুগৰ সেই শব্দটো কাক কাৰণে ব্যৱহাৰ কৰা হৈছিলে ট্ৰেডাৰজনৰ অকে আৰু এই শুদ্ধ উত্তৰটো হ'ব কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট য়েছ আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ কিং যোনজন ৰজা হয় তেওঁ বিশেষকৈ বিচা মাতা শব্দটো

ফিফ্থ মণ্ডলা নে চেভেন মণ্ডলা নে নাইনথ মণ্ডলা ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন চি সাত নম্বৰ যোনটো মণ্ডলা হয় তাত বিশেষকৈ ঋগবেদৰ দহজন কিঙৰ কথা কোৱা হৈছে ঠিক আছে আৰু নালৈকে এইটো ক'ব গায়ত্ৰী মন্ত্ৰটো আমাৰ গায়ত্ৰী মন্ত্ৰটো কোনটো মণ্ডলত আছে ঋগবেদৰ কোনটো মণ্ডলত আছে এইটো কমেণ্ট ছেকশ্যনত আপোনালোকে ক'ব যোনটো আমাৰ গায়ত্ৰী মন্ত্ৰ হয় কুৱেশ্যন নম্বৰ থ্ৰী থাৰ্টি দ্য গেম অফ দাই ইছ ৱাজ পাৰ্ট অফ ৰিটুৱেলছ অফ পাখা খেলটো কোনটো ৰীতি নীতিৰ অন্তৰ্গত বুলি কোৱা হয় অ'কে চ' অপশ্যনসমূহ আপোনালোকে দেখি পাইছে পাখা যোনটো খেল হয় ঠিক আছে সেইটো কোনটো ৰিটুৱেলৰ পাৰ্ট হয় চ' এইটো ৰাজা সূৰ্য বুলি কোৱা হয় ঠিক আছে ৰাজা সূৰ্য এইটো বিশেষকৈ ৰাজা সূৰ্য যোনটো ৰিচুৱেল হয় তাৰ এটা পাৰ্ট হৈছে আমাৰ যোনটো পাশা খেল হয় যোনটো আমি আগতে মহাভাৰত বা এইবিলাক চাই চাওঁতে যেতিয়া আমি দেখা পাইছিলোঁ কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱান হুইচ ৰিভাৰ হেজ নট বিন মেনচন ইন ৰিগবেদা ঋগবেদত কোনখন নদীৰ কথা উল্লেখ কৰা হোৱা নাই অ'কে য়েছ ইয়াৰো এই শুদ্ধ উত্তৰটো হ'ব চি ডেট ইজ তাপ্তি চ' তাপ্তি নদীখনৰ কথা ঋগবেদত কোৱা হোৱা নাই বাকী সিন্ধু নদীখন নৰ্মদা নদী আৰু সৰস্বতী নদী এই তিনিখন নদীৰ কথাই ঋগবেদত কোৱা হৈছিলে কিন্তু তাপ্তি নদীখনৰ কথা ঋগবেদত কোৱা হোৱা নাই ছ' অপশ্যন চিটো আমাৰ শুদ্ধ উত্তৰ হ'ব কুৱেশ্যন নম্বৰ থাৰ্টি টু হুইচ অব দ্য ফলয়িং উপনিষদ ইনক্লুড ইতিহাস পুৰাণ ইতিহাস পুৰাণ ইন দ্য লিষ্ট অফ চাবজেক্ট টু বি টু ডিচিপ্লিন তলৰ কোনখন উপনিষদত ইতিহাস পুৰাণ এটা ছাবজেক্ট হিচাপে শিকোৱা হয় বুলি সুধিছে কুৱেশ্যন নাম্বাৰ থাৰ্টি টু আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চন্দ্ৰগয়া উপনিষদ চন্দ্ৰগয়া উপনিষদত এই ইতিহাস পুৰাণ যোনটো হয় সেইটো এ এজ এ ছাবজেক্ট হিচাপে শিকোৱা হয় চন্দ্ৰজ্ঞা উপনিষদ থাৰ্টি থ্ৰি কুৱেশ্যন নাম্বাৰ দ্য বেদিক পিৰিয়ড হুইচ এনিমেল ৱাজ নৌন এজ আঘণ্ চ' বেদিক পিৰিয়ডত কি কৈছিলে কোনটো এনিমেলক আঘান্য বুলি নাম দিয়া হৈছিলে অঘাণ্য় ইয়াৰ উত্তৰটো হ'ব কাও অ'কে বিকে নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ ফিফ্টি চেভেন হুইচ অফ দ্য ফলিং থ্ৰী গডছ ৱু আৰ স্পেচিয়েলি ইম্পৰ্টেণ্ট ইন ৰিগ বেদিক পিৰিয়ড চ' ইয়াতে সুধিছে ঋগবেদিক পিৰিয়ডত ঠিক আছে ঋগবেদিক পিৰিয়ডত তলৰ কোনকেইজন ভগৱান ইম্পৰ্টেণ্ট হয় বুলি কৈছে অ'কে এইটো কোনোবা এটা প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যনত আহিছিলে তাৰ পৰা মই এইটো দিছোঁ চ' কোন ঋগবেদত বিশেষকৈ কোন তিনিজন ভগৱানৰ কথা উল্লেখ আছিলে ঋগবেদত অগ্নিৰ কথা উল্লেখ আছে অগ্নি ভগৱানৰ কথা ইন্দ্ৰ ভগৱানৰ কথা আৰু বিষ্ণু ভগৱানৰ কথা ঠিক আছে নেক্সট আহিলোঁ কুৱেশ্যন ৰিগবেদা ৱাজ অৰিজিনেলি কম্প'জড ইন হুইচ অফ দ্য ফলয়িং লেংগুৱেজ ৰিগবেদখন অৰিজিনেলি কোনটো ভাষাত আছিলে বুলি সুধিছে আৰু উত্তৰটো হ'ব সংস্কৃত ভাষাত আছিলে ৰিগবেদাখন কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ হু এমং দ্য ফলিং অলছ' হেড দ্য নেম অফ দেৱনামা প্ৰিয়দৰ্শী সৰু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ভেৰি ইম্পৰ্টেণ্ট বিকজ দেৱনামা প্ৰিয়দৰ্শী বুলি কাক কোৱা হয় বাৰে বাৰে এইটো কুৱেশ্যন মধ্য সাম্ৰাজ্যৰ পৰা এইটো ৰিপিট হৈ হৈ আহি থাকে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি ডেট ইজ মৰিয়ন কিং অশোক অশোকক দেৱনামা প্ৰিয়দৰ্শী বুলি কোৱা হৈছিলে ঠিক আছে চ' মৰিয়ন কিং মৌৰ্য সাম্ৰাজ্যৰ ৰজা অশোকক কোৱা হৈছিলে দেৱনামা প্ৰিয়দৰ্শী বুলি কোৱা হৈছে বা প্ৰিয়দৰ্শী বুলিও আহিব পাৰে অ'কে আৰু প্ৰিয়দৰ্শী দেৱনামা প্ৰিয়দৰ্শী মানে কি দীট ইজ বিলাভ ছাৰ্ভেণ্ট অফ গড ছাৰ্ভেণ্ট অফ গড হয় অ'কে নেক্সট আহিলো কুৱেশ্যন নাম্বাৰ থাৰ্টি ছিক্স গ্ৰেট ডিফিট অফ হুইট ডাইনেষ্টি পেভ ৱে ফৰ এষ্টাব্লিছমেণ্ট অফ নমৰিয়ান ডাইনেষ্টি যাৰ পৰাজয়ে মৌৰ্য ৰাজবংশ স্থাপনৰ পথ প্ৰশস্ত কৰিছিলে সুধিছিল যে কোনটো ডাইনেষ্টি পৰাজয়ৰ কাৰণে আমাৰ মৌৰ্য সাম্ৰাজ্যখন স্থাপন হৈছিলে মৌৰ্য সাম্ৰাজ্য মৌৰ্য সাম্ৰাজ্য আপোনালোকে অকণমান মনত পেলালে গম পাব কোনে চন্দ্ৰগুপ্ত মৌৰ্য আছিলে কৌতিল্য আছিলে অ'কে আৰু চন্দ্ৰগুপ্ত মৌৰ্যই কৌতিল্যৰ লগত মিলি পেলাই মৌৰ্য সাম্ৰাজ্যখন প্ৰতিষ্ঠা কৰিছিলে আৰু তলৰ কোনকেইটা ডাইনেষ্টি কোনটো ডাইনেষ্টি হৰুৱাই পেলাই মৌৰ্য সাম্ৰাজ্য স্থাপন হৈছিলে বুলি সুধিছে অ'কে কুৱেশ্যন নাম্বাৰ থাৰ্টি ছিক্স য়েছ চাণক য়েছ চাণক্য এডুকেশ্যন টিপ নিপেন ইজ ৰাইট ডেট ইজ নন্দা ডাইনেষ্টি নন্দ বা ৰাজবংশ নন্দ ৰাজবংশক পৰা পৰাজিত কৰি নন্দ ডাইনেষ্টিৰ শেষজন যোনজন ৰজা আছিলে ধন নন্দ তেওঁক পৰাজিত কৰি পেলাই মৌৰ্য সাম্ৰাজ্য চন্দ্ৰগুপ্ত মৌৰ্যই প্ৰতিষ্ঠা কৰিছিলে অ'কে চ' কিমান চোনত প্ৰতিষ্ঠা হৈছে থ্ৰী হাণ্ড্ৰেড থাৰ্টি টু থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি টু বি চি চন্দ্ৰগুপ্ত মৌৰ্যই নন্দ ডাইনেষ্টিক হৰুৱাই পেলাই মৌৰ্য সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন আপ টু হুৱেৰ ডিট চন্দ্ৰগুপ্ত মৌৰ্য এম্পায়াৰ এক্সটেণ্ড টু দ্য নৰ্থ ৱেষ্ট উত্তৰ পশ্চিমত চন্দ্ৰগুপ্ত মৌৰ্যৰ সাম্ৰাজ্য ক'লৈকে বিস্তাৰিত আছিল বুলি কৈছে চন্দ্ৰগুপ্ত মৌৰ্য তেওঁ যোনখন ৰাজ্য সেইখন উত্তৰ পশ্চিমত কলৈকে বিস্তৃত আছে ৰবি ৰিভাৰ ইণ্ডাছ ৰিভাৰ নে হিন্দু কোষ ৰেঞ্জ আৰু ইয়াৰ শুদ্ধটো হব হিন্দু কোষ হিন্দু কোষৰ ৰিজনলৈকে আমাৰ চন্দ্ৰগুপ্ত মৌৰ্য আহ যোনটো ৰাজ্য হয় সেইখন বি বিস্তৃত হৈ আছিলে কুৱেশ্যন নাম্বাৰ থাৰ্টি এইট হুইচ অফ দ্য ফ'ল'ং কুড বি দ্য ম'ষ্ট একুৰেট ডেছক্ৰিপশ্যন অফ দ্য মৌৰ্যান এনাৰকেল আণ্ডাৰ এনাৰ মনাৰ্কি আণ্ডাৰ অশৌকা ইয়াতে কৈছে নিম্নলিখিত কোনটো অশোকৰ অধীনত মৌ্য ৰাজতন্ত্ৰ আটাইতকৈ কঠিন বৰ্ণ সঠিক বৰ্ণনা হ'ব পাৰে মানে মৌৰ্য সাম্ৰাজ্য যোনটো ছিষ্টেম হয় অ'কে সেই চিষ্টেমটো কেনেকুৱা হয় সুধিছে ইয়াতে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এনলাইথেন ডেপটিজিম আলোকিত চৈৰাচাৰী শাসন সেইটো সময়ত মৌৰ্যাম ৰাজতন্ত্ৰৰ সময়ত আছিলে অ'কে কুৱেশ্যন নম্বৰ থাৰ্টি নাইন হুইচ ইভেন ব্ৰট এবাউট এ প্ৰফাউণ্ড চেঞ্জ ইন অশোকাছ এডমিনিষ্ট্ৰেটিভ পলিচি এটা কৈছে কোনটো অনুষ্ঠান অনুষ্ঠানৰ অশোকাৰ অশোকৰ প্ৰশাসনিক ৰীতি নীতিত গভীৰ পৰিৱৰ্তন আনিছিল চ' এইটো সকলোৱে পাৰিব লাগে যে অশোকে বহুত যুদ্ধ কৰিছিলে নাইণ্টি নাইনজন ব্ৰাদাৰক অশোকে হত্যা কৰি পেলাই বিশেষকৈ আহিছিলে অশোক ৰজা হৈছিলে বুলি কোৱা হয় চ' সেই অশোকে কোনটো যুদ্ধই তেওঁৰ মনত বেছিকৈ প্ৰাধান্য দিছিলে ইয়াতে সুধিছে য়েছ আৰু ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি য়েছ কলিংগ যুদ্ধ কলিংগত যিসকলে শুদ্ধ উত্তৰ দিছে অ'কে অপশ্যন বি ডেট ইজ কলিংগ যুদ্ধ কলিংগ যুদ্ধৰ পাছত তেওঁ অনুভৱ কৰিলে মহা অশোকে যে তেওঁ আৰু যুদ্ধ আৰু কৰিব নালাগে বহুত মানুহ মৰা দেখিলে তেওঁ মনত দুখ পালে অ'কে এনেকুৱা ধৰণৰ হ'ল নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন দ্য মংগ হু ইনফ্লুৱেঞ্চ আছ এমব্ৰেছ বুদ্ধিজিম ৱাছ বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিবলৈ অশোকক প্ৰভাৱিত কৰা সন্য়াসীজনৰ নাম কি আছিলে সুধিছে কুৱেশ্যন আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি উপগুপ্ত উপগুপ্তই অসুখক ইনফ্লুৱেঞ্চ কৰিছিলে বুদ্ধিজিম ধৰ্মটো গ্ৰহণ কৰিবৰ কাৰণে উপগুপ্ত কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান দ্য গ্ৰেট এম্বেচেডাৰ চেণ্ট টু চন্দ্ৰগুপ্ত মৌৰ্যৰ স্ক'ট ৱাছ চন্দ্ৰগুপ্ত মৌৰ্যৰ আদালতলৈ প্ৰেৰণ কৰা গ্ৰীক ৰাজদূতজন কোন আছিলে চ' ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ছ' এজন গ্ৰীক ৰাজদূত আহিছিলে চন্দ্ৰগুপ্ত মৌৰ্যৰ ক'ৰ্টৰ কাৰণে ক'ৰ্টলৈ আহিছিলে আৰু সেই গ্ৰীক ৰাজদূতজনৰ নাম কি উত্তৰটো হ'ব চি ডেট ইজ মেগা ষ্টেনিছ অ'কে মেগা ষ্টেনিছ ইয়াৰ শুদ্ধ উত্তৰ হ'ব কুৱেশ্যন নম্বৰ ফৰ্টি টু অ'কে চেলুকছ নিকেটৰ ৱাজ ডিফিটেড বাই চেলুকছ নিকেটৰ কোনে ডিফিট কৰিছিলে অশোক চন্দ্ৰগুপ্ত মৌৰ্য বিন্দু চাৰা বৃহৎ দত্ত আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব য়েছ অশোক যোনটো চেলুকাছ নিকেটাৰ হয় তেখেতক আমাৰ ডিফিট কৰিছিলে চন্দ্ৰগুপ্ত মৌৰ্যই ডিফিট কৰিছিলে ৰাইট কুৱেশ্যন নম্বৰ ফৰ্টি থ্ৰী ফলিং গুপ্তা কাৰেঞ্চিম নিম্নলিখিত কোন শাসকে গুপ্তা মুদ্ৰা প্ৰণালী আৰম্ভ কৰিছিলে গুপ্তা মুদ্ৰা প্ৰণালী কৰিছিলে চন্দ্ৰগুপ্তগুপ্ত প্ৰথম তেখেতে গুপ্তা কাৰেঞ্চি চিষ্টেম গুপ্তা মুদ্ৰা প্ৰণালী আৰম্ভ কৰিছিলে অপশ্যন বি য়েছ অপশ্যন বি টো ইয়াৰ শুদ্ধ উত্তৰ হ'ব ছন্দ্ৰগুপ্ত ওৱান তেখেতে গুপ্তা গুপ্তা মুদ্ৰা চিষ্টেম আৰম্ভ কৰিছিলে আৰু তেওঁ যোনটো চিষ্টেম হয় নহয় সেইটো আমাৰ চন্দ্ৰগুপ্ত কুমাৰ দেৱী টাইপ গল্ড কইন তেওঁ কৰিছিলে মানে চন্দ্ৰগুপ্ত আৰু তেওঁ ৱাইফৰ নাম কুমাৰ দেৱী আছিলে চন্দ্ৰগুপ্ত কুমাৰ দেৱী প্ৰকাৰৰ সোণৰ মুদ্ৰা তেওঁ প্ৰচলন কৰিছিলে সেইটো সময়ত কুৱেশ্যন নম্বৰ ফৰ্টি ফ'ৰ হু ৱাজ দ্য ক'ৰ্ট পইণ্ট অফ সমুদ্ৰগুপ্ত সমুদ্ৰগুপ্তৰ ৰাজকবি কোন আছিলে সুধিছে ইয়াৰ উত্তৰটো হ'ব হৰিচেন অ'কে হৰিচেন আছিলে আমাৰ পইট সমুদ্ৰগুপ্তৰ পইট অফ সমুদ্ৰগুপ্তৰ স্ক'ৰটো ছ' হৰিচেনা কোন আছিলে হৰিচেনা ৱাজ দ্য ক'ৰ্ট পইট অফ গুপ্তা এম্পায়াৰৰ এণ্ড সমুদ্ৰগুপ্ত অ'কে হৰিচেনা আছিলে আৰু তেওঁ এলাহবাদ পিলাৰ ইনস্ক্ৰিপশ্যনত বিশেষকৈ যাক আমি প্ৰয়াগ প্ৰশস্তি বুলি কোৱা হয় সেইটো হৰিচেনাই কম্প'জ কৰিছিলে হৰিচেনাই বনাইছিলে অ'কে এলাহাবাদ পিলাৰ ইনস্ক্ৰিপশ্যন এলাহাবাদ পিলাৰ শিলালিপি আৰু প্ৰয়াগ প্ৰশস্তি যাক কোৱা হয় হৰিচেনাৰ দ্বাৰা কম্প'জ কৰা হয় ঠিক আছে তাৰপাছতে প্ৰয়াগ প্ৰশস্তি এটা ইম্পৰ্টেণ্ট চ'ৰ্চ হয় যাৰ বিষয়ে আমি গুপ্তা সাম্ৰাজ্যৰ কথা পলিটিকেল হিষ্ট্ৰীৰ কথা আমি জানিব পাৰোঁ ঠিক আছে চ' হৰিচেনাৰ

তেখেত হৈছে পৃথীৰাজ চৌহানৰ আৰু ভাবাভূতী হৈছে কোৰ্ট পইণ্ট অফু বৰ্মন কন্নৌ ৰজা অকে হু এমং দ্য ফলিং গুপ্তা কিং হেড আনাডাৰ নেম দেৱগুপ্ত দেৱগুপ্ত বুলি কাক কোৱা হৈছিলে বুলি কৈছে অকে নিম্নলিখিত গুপ্ত ৰজাসকলৰ ভিতৰত কাৰ আন এটা নাম হৈছে দেৱুপ্ত চন্দ্ৰগুপ্ত প্ৰথম সমুদ্ৰগুপ্ত চন্দ্ৰগুপ্ত দ্বিতীয় আৰু কুমাৰাগুপ্ত ইয়াৰ শুদ্ধ উত্তৰটো কি হব অপচন চি চন্দ্ৰগুপ্ত দ্বিতীয় চন্দ্ৰগুপ্ত দ্বিতীয় আন এটা নাম হৈছে দেৱুপ্ত ঠিক আছে যাক আমি বিক্ৰমাদিত্য বুলিও কওঁ অফ দ্য ফলিং ৱাজ এ লেণ্ড মেজৰ অফ গুপ্তা পেৰিয়ড গুপ্তা পেৰিয়ডৰ লেণ্ড মেজাৰমেণ্ট চিষ্টেমটো কি বুলি কোৱা হয় ভূমি পৰিমাপ জোখাৰ ভূমি পৰিমাণ তলৰ কোনটোৱেদি জোখা হয় অকে চ' ধাৰাকা কাৰনা এণ্ড ভীমা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নিবাৰ্তনা নিবৰ্তনা বুলি কোৱা হয় গুপ্তা পেৰিয়ডৰ যোনটো ভূমি পৰিমাণ অকে কুৱেশ্যন নম্বৰ ফৰ্টি চেভেন দ্য ৱৰ্ড ডিনাৰা ইউজ ফৰ দ্য গ'ল্ড কইনছ ইন দ্য গুপ্তা ইনছক্ৰিপশ্যন ইজ ডিৰাইভ ফ্ৰম সংস্কৃত গ্ৰীক আৰু চাইনিজ চ' ইয়াতে কৈছে যোনটো ডিনাৰ হয় শব্দটোক সেই ডিনাৰা বা ডিনাৰ যোনটো গুপ্তা সাম গুপ্তা পিৰিয়ডৰ গ'ল্ড কইনছ আছিলে বুলি কৈছে মানে গুপ্তা পিৰিয়ডৰ সময়ত গুপ্ত গুপ্ত পিৰিয়ডৰ সময়ত সোণৰ মুদ্ৰাক ডিনাৰ বুলি কোৱা হৈছিলে বা ডিনাৰা বুলি কোৱা হৈছিলে আৰু সেই ডিনাৰ বা ডিনাৰা কি শব্দ হয় ইয়াতে সুধিছে য়েছ অপশ্যন আমাৰ কি হ'ব য়েছ অপশ্যন ডিটো শুদ্ধ হ'ব ডেট ইজ লেটিন লেটিন শব্দ হয় নেক্সট কুৱেশ্যন নাম্বাৰ ফৰ্টি এইট দ্য গুপ্তা ৰুলাৰ হু ডিফিটেড দ্য হোনা ৱাট সোণাসকলক পৰাজিত কৰা গুপ্ত শাসকজনৰ নাম কি সুধিছে কোনজন গুপ্ত শাসকে সোণসকলক পৰাজিত কৰিছিলে সোণাসকলক পৰাজিত কৰিছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব স্কন্দগুপ্ত স্কন্দগুপ্ত ৱাজ দ্য গুপ্তা ৰুলাৰ হু ডিফিটেড দ্য হুনাছ অ'কে নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ্টি নাইন হু ৱাজ দ্য ফাৰ্ষ্ট ৰুলাৰ অফ গুপ্তা ডাইনেচি টু এজিউম দ্য টাইটেল অৱ মহাৰাজা ধীৰাজা মহাৰাজা ধীৰাজা অ'কে আৰু সেই মহাৰাজা ধীৰাজা লোৱাত গুপ্ত সাম্ৰাজ্যৰ প্ৰথম ৰুলাৰজনৰ নাম কি শ্ৰীগুপ্ত চন্দ্ৰগুপ্ত প্ৰথম চন্দ্ৰগুপ্ত সমুদ্ৰগুপ্ত চন্দ্ৰগুপ্ত দ্বিতীয় ইয়াৰ উত্তৰটো কি হ'ব কুৱেশ্যন নম্বৰ ফৰ্টি নাইনৰ য়েছ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি ডেট ইজ বি চন্দ্ৰগুপ্ত প্ৰথম চন্দ্ৰগুপ্ত প্ৰথম হৈছিলে যোনে মহাৰাজাধী ৰজা উপাধি লৈছিলে অ'কে নেক্সট আহিলোঁ কুৱেশ্যন ফিফটি অ'কে হু অফ দ্য ফলয়িং গুপ্তা কিং ৱাজ ফাৰ্ষ্ট টু ইছু চিলভাৰ কইন চিম্নলিখিত কোন গুপ্তা ৰজাই প্ৰথমে ৰূপৰ মুদ্ৰা জাৰি কৰিছিল ৰূপৰ মুদ্ৰা কোনে জাৰি কৰিছিল ৰূপৰ মুদ্ৰা ৰূপৰ মুদ্ৰা কোনে জাৰি কৰিছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চন্দ্ৰগুপ্ত দ্বিতীয় চন্দ্ৰগুপ্ত দ্বিতীয়ই ৰূপৰ মুদ্ৰা জাৰি কৰিছিলে আৰু চিলভাৰ কইন জাৰি কৰিছিলে অৰ্থাৎ চিলভাৰ কইন কুৱেশ্যন নম্বৰ ফিফটি ওৱান দ্য গুপ্তা গ'ল্ড কইনছ ৱেৰ নৌন এছ গুপ্তা গ'ল্ড কইনছ অক কি তাৰমানে জনা যায় সুধিছে এতিয়া আমি ডিচকাছ কৰিছিলোঁ এইটো গ'ল্ড কইনছ যোনটো হয় গুপ্তা পিৰিয়ডৰ সেইটো বিশেষকৈ কৰা হৈছিলে ডিনাৰ ডিনাৰ বুলি কোৱা হৈছিলে অ'কে নেক্সট প্ৰভাৱতী গুপ্তা ৱাজ দতাৰভ এতিয়া সুধিছে নেক্সট কুৱেশ্যনটো ফিফটি টু প্ৰভাৱতী গুপ্তা কাৰ জীয়েক আছিলে সুধিছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি চন্দ্ৰগুপ্ত দ্বিতীয় জীয়েক আছিলে চন্দ্ৰগুপ্ত দ্বিতীয় জীয়েক আছিলে প্ৰভাৱতী গুপ্তা কিয় ইম্পৰ্টেণ্ট হয় কাৰণ প্ৰভাৱতী গুপ্তাৰ বকতকা ডাইনেষ্টিৰ ৰজা ৰুদ্ৰসেন টুলৈ বিয়া হৈছিলে পাছত কিবা কাৰণত ৰুদ্ৰসেন টু মৃত্যু হয় ঠিক আছে আৰু বকতকা ডাইনেষ্ট্ৰীটো আমাৰ প্ৰভাৱতী গুপ্তাই শাসন কৰিছিলে ৰাজত্ব কৰিছিলে শাসক হৈছিলে আৰু আল্টিমেটলি মানে গুপ্তা এম্পায়াৰৰে গুপ্তাৰ গুপ্তা বংশই এই বকতকা লাইনেস্থিটো বিশেষকৈ শাসন কৰিছিলে সেইকাৰণে প্ৰভাৱতী গুপ্তা ইম্পৰ্টেণ্ট হয় আৰু প্ৰভাৱতী গুপ্তা কাৰ্যক আছিলে চন্দ্ৰগুপ্ত দ্বিতীয় অ'কে যোন যোনে ৰুদ্ৰ সেনাত টোলৈ বিয়া হৈছিলে কুৱেশ্যন নম্বৰ ফিফটি থ্ৰী হু অফ দ্য ফলয়িং কিং ইজ ডেপিকটেড এজ প্লেং অন এ ফ কইনছ চ' তেওঁ কি কৈছে যে কইনছত মানে মুদ্ৰাত বাঁহী বজাই থকা পিকচাৰ কোনে বিশেষকৈ কৰিছিলে ইয়াতে সুধিছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সমুদ্ৰগুপ্তই অ'কে চ' সমুদ্ৰগুপ্ত ডেপিক ইজ ডেপিকটেড এজ এ প্লেইং অন এ ফ্লুট অন হি অন হিজ কইনছ অ'কে তাৰপাছতে নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ফিফটি ফ'ৰ হ'ব ফলিং গুপ্তা কাৰেঞ্চিষ্টুপ্তা কাৰেঞ্চি চিষ্টেমতে শুদ্ধ চন্দ্ৰগুপ্ত প্ৰথম চন্দ্ৰগুপ্ত প্ৰথমে গুপ্তা মুদ্ৰা প্ৰণালী আৰম্ভ কৰিছিলে চন্দ্ৰগুপ্ত প্ৰথম অকে আৰু কেনেকুৱা আছিলে কুমাৰ চন্দ্ৰগুপ্ত কুমাৰ দেৱী টাইপ গ'ল তেওঁ বিশেষকৈ আৰম্ভ কৰিছিলে বৰ্ধনা এম্পায়াৰ ইজ আনাৰ নেম ফৰ দ্য পুষ্পতি ডাইনেষ্টি গুপ্তা ডাইনেষ্টি মৌৰ্য ডাইনেষ্টি নে গাজনী গাজনী ডাইনেষ্টি চৰ্ধন এম্পায়াৰ যোনটো হয় সেইটো পুষ্্যপতী ডাইনেষ্টি আৰু এটা নাম হয় আমি ৰাজ্যবৰ্ধনৰ নাম শুনিছো ৰাজশ্ৰী নাম শুনিছো ৰাইট সেইসকল পুষ্্যপতী ডাইনেষ্টি আছিলে হৰ্ষবৰ্ধন অ'কে চব বৰ্ধনা ডাইনেষ্টি না আৰু এটা নাম হৈছে আমাৰ পুষ্্যপতী ডাইনেষ্টি দ্য ফাউণ্ডাৰ অফ পুষ্্যপতি ডাইনেষ্টি ৱাজ পুষ্্যপতী ডাইনেষ্টিৰ ফাউণ্ডাৰ কোন আছিলে পুষ্্যপতি ডাইনেষ্টিৰ ফাউণ্ডাৰ কোন শশাংক হৰ্ষবৰ্ধন নৰ নৰবৰ্ধনা আৰু প্ৰভাকৰ বৰ্ধনা আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন ডি প্ৰভাকৰ বৰ্ধন প্ৰভাকৰ বৰ্ধন হৈছে পুষ্্যপতি ধাইনেছ প্ৰথমজন ৰজা ফাউণ্ডাৰ কুৱেশ্যন নম্বৰ ফিফটি চেভেন হৰ্ষবৰ্ধন অল্ছ ন'ন এছ হৰ্ষা কনভাৰ্টেড টু হুই হোৱাট ৰিলিজিয়াছ ট্ৰেডিশ্যনছ হৰ্ষবৰ্ধনৰ নাম আমি শুনিছোঁ যাক আমি হৰ্ছা বুলি কওঁ ঠিক আছে তেওঁ কোনটো ৰিলিজিয়াছ ট্ৰেডিশ্যনলৈ কনভাৰ্ট হৈছিলে বুলি সুধিছে ঠিক আছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মহায়াণা বুদ্ধিজিম মহায়াণা বুদ্ধিজিমলৈ হৰ্ষবৰ্ধন নিজকে চেঞ্জ কৰিছিলে কনভাৰ্ট কৰিছিলে কুৱেশ্যন নম্বৰ ইন হুইচ পালা ৰেজ ৰিটেইন এণ্ড অলছ মেনচন ডেড দ্য পালা এ ৰোলাৰ ৱাজ এ ডিচেণ্ডেণ্ট অফ চ'লাৰ ডাইনেষ্টি ইয়াতে কৈছে যে পালা ৰোল যোনটো ৰোল হয় পাল বংশ আমাৰ ইণ্ডিয়া নৰ্থ ইণ্ডিয়াৰ পাল বংশ যোনটো হয় সেই পাল বংশ ৰামচৰিতখন লিখিছিলে বুলি কৈছে অ'কে ৰামচৰিতখন লিখিছিলে পাঁচবৰ্ষৰ তেওঁৰ ৰজা আৰু কৈছে যে চ'লাৰ ডাইনেষ্টিৰ ডিচেণ্ডেণ্ট হয় বুলি কৈছে অ'কে চ' তেখেত কোন হয় দেৱপালা ধৰ্মপালা গোপালা আৰু মহেন্দ্ৰ পালা আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব এতি অপশ্যন বি ডেট ইজ ধৰ্মপালা ধৰ্মপালা হৈছে পালা ডাইনেষ্টি ৰুলাৰ যোনে ৰামচৰিতখন লিখিছিলে আৰু চ'লাৰ ডাইনেষ্টি চ'লাৰ ডাইনেষ্টিৰ পৰা তেওঁ আহিছিল ডিচেণ্ডেণ্ট ডিচেণ্ডেন বুলি তেওঁলোকে বিশ্বাস কৰিছিল অ'কে চ' ৰামচৰিত তেওঁৰ সময়তে লিখা হয় ধৰ্মপালাৰ সময়তে লিখা হয় ধৰ্মপালাৰ সময়তে ৰামচৰিতখন লিখা হয় আৰু চ'লাৰ ডাইনেষ্টি নেক্সট কুৱেশ্যন নম্বৰ ফিফটি নাইন হু ৱাজ ৱেৰ ফাউণ্ডাৰ অফ পালা ডাইনেষ্টি এতিয়া সুধিছে পাল ৰাজবংশৰ প্ৰতিষ্ঠাপক কোন আছিলে গোপালা ধৰ্মপালা দেৱপালা নে অল অফ দিছ অভিয়াচলি অলপ দৃষ্টি হ'ব নোৱাৰে চ' অপশ্যন এইটো আমাৰ শুদ্ধ হ'ব কি গোপালা গোপালা হৈছে আমাৰ গোপালা ওৱান বুলি কোৱা হয় তেওঁ পাল বংশৰ প্ৰতিষ্ঠাতা হয় আৰু অসমৰ যোনটো পাল বংশ আছে আছে সেইটো কোনে প্ৰতিষ্ঠা কৰিছিলে আপোনালোকে কমেণ্ট ছেকশ্যনত দিবৰ কাৰণে নাপাহৰিব কুৱেশ্যন নম্বৰ ছিক্সটি হু এম দ্য ফলিং ৰিভাইভ দ্য নালন্দা ইউনিভাৰ্চিটি এণ্ড ফাউণ্ডেড বিক্ৰমশীলা ইউনিভাৰ্ছিটি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন কৈছে যে নালন্দা ইউনিভাৰ ইউনিভাৰ্চিটিখনৰ ৰিভাইভেলৰ ওপৰত কাম কৰিছিলে পুনৰজ্জীৱিত কৰিছিলে আৰু বিক্ৰমশীলা ইউনিভাৰ্চিটিখন স্থাপন কৰিছিলে তেওঁ খেট কোন হয় পাল বংশৰ ৰজা হয় দেৱপালা ধৰ্মপালা গোপালা মহেন্দ্ৰ পালা য়েছ ইয়াৰ শুদ্ধটো হ'ব অপশ্যন বি ডেট ইজ ধৰ্মপালা ধৰ্মপালাই পাল বংশৰ ৰজা আৰু তেওঁ নালন্দা বিশ্ববিদ্যালয় পুনৰজ্জীৱিত কৰিছিলে আৰু বিক্ৰমশীলা ইউনিভাৰ্ছিটিখন স্থাপন কৰিছিলে য়েছ ব্ৰহ্মপালা হৈছে প্ৰথমজন ৰজা অসমৰ যোনটো পাল ডাইনেষ্টি আছিলে য়েছ ব্ৰহ্মপালা ইজ দ্য ৰাইট অপশ্যন অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ ছেভেণ্টি ৰামচৰিত ৰিটেইন বাই চন্দা নান্দী ইন দ্য টুৱেলভ চেঞ্চুৰী অ'কে ইয়াতে অকণমান কুৱেশ্যনটো খেলি মেলি হৈ আছে দ্বাদশ লিখা ৰাম চৰিত ৰামচৰিত যোনখন হয় সেইটো কাৰ সৈতে সম্পৰ্কিত আছিল ঠিক আছে ৰাম চৰিতখন মানে যোনখন ৰামচৰিত সন্ধ্যাকাৰ নন্দীয়ে লিখিছিলে সন্ধ্যাকাৰ নন্দী সেই ৰাম চৰিতখন কাৰ সৈতে এছিয়েটেড হৈ আছে ঠিক আছে অ'কে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ষ্ট'ৰী অৱ দ্য কনফ্লিক্ট বিটুইন কাব্যত্ৰ প্ৰিজেঞ্চ এণ্ড দ্য পালা প্ৰিন্স পালাৰ ৰজা পালাৰ প্ৰিন্স আৰু কৈৱত্তৰ প্ৰিজেঞ্চৰ কনফ্লিক্টৰ কথা সেই ৰাম চৰিতখনত লিখা আছিলে যোনখন চন্দ্ৰকাৰ নন্দে লিখিছিলে অকে নেক্সট আহিলো এইখিনি ইম্পৰ্টেণ্ট হ'ব হুৱাই ঋষভ নাথ অলছ কল আদি ব্ৰহ্ম ইয়াতে সুধিছে ঋষভ নাথ ঠক কিয় আদি ব্ৰহ্ম বুলি জনা যায় এইখিনি বুদ্ধিজিম জেনিজিম ৰিলেটেড প্ৰশ্ন হয় অকে কোনোবাই কৈছে নেটৱৰ্কৰ অসুবিধা হৈছে বুলি যদি আপোনালোকৰ অসুবিধা হৈছে এবাৰ কৈ দিব সকলোৱে দেখি আছেনে শুনি আছেনে নাই মোৰ ইয়াত নেটৱৰ্ক ঠিকে আছে অকে ছ' হোৱাই ঋষভনাথ অলছ কল আদি ব্ৰহ্ম ঋষভ নাথক কিয় আদি ব্ৰহ্ম বুলি কোৱা হৈছে চাওক ঋষভ নাথ হৈছে প্ৰথমজন যোনে মুক্ত মাৰ্গৰ কথা কৈছিলে মুখ্য মাৰ্গ অকে আৰু সেইকাৰণে আদি ব্ৰহ্ম বুলি কোৱা হয় ঠিক আছে অপশ্যন বিটো আমাৰ ইয়াতে শুদ্ধ উত্তৰ হ'ব মুখ্য মাৰ্গ কুৱেশ্যন নাম্বাৰ ছেভেন্টি টু হুৱেৰ অজিন তীৰ্থাংকৰ ৱাজ বৰ্ণ ইয়াতে সুধিছে অজিনাত তীৰ্থাংকৰ কত জন্ম হৈছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হব আয়োধ্যা আয়োধ্যাত জন্ম হৈছিলে আজিনাথ তীৰ্থাংকৰ অকে নেক্সট কুৱেশ্যন নম্বৰ ছেভেণ্টি থ্ৰী টু গ্ৰেট বুদ্ধিষ্ট ইউনিভাৰ্চিটি অফ নালন্দা এণ্ড বিক্ৰমশীলা ৱেৰ পেট্ৰনেজ বাই দ্য চ' বুদ্ধিষ্ট দুখন ইউনিভাৰ্চিটি এখন হৈছে নালন্দা ইউনিভাৰ্চিটি আৰু এখন হৈছে বিক্ৰমশীলা ইউনিভাৰ্চিটি আৰু এই দুখনৰ পৃষ্ঠপোষকতা কোনে কৰিছিলে সুধিছে পৃষ্ঠপোষকতা পালাসকলে কৰিছিলে পাৰামাৰাজসকলে কৰিছিলে নে চান্দেইলাছসকলে কৰিছিলে নে সকলোখিনিয়ে কৰিছিলে হব কি পালাসকলে কৰিছিলে বিক্ৰমশীলা আৰু নালন্দা ইউনিভাৰ্চিটি পৃষ্ঠপোষকতা কৰিছিলে ইণ্ট্ৰডিউচ ডিউৰিং দা ৰেন অফ নেপালৰ যোনটো বুদ্ধিজিম হয় নেপালত বুদ্ধ ধৰ্ম প্ৰৱৰ্তন কোনে কৰিছিলে অকে কাৰ শাসনকালত মেইনলি নেপালত যোনটো বৌদ্ধ ধৰ্ম হয় সেইটো বিশেষকৈ প্ৰৱৰ্তন কৰা হৈছিলে প্ৰচাৰ কৰা হৈছিলে ইয়াৰ শুদ্ধ উত্তৰটো কি হব সমুদ্ৰ আৰু হৰ্ষবৰ্ধনে অশোক ৰজাই নেপালত বৌদ্ধ ধৰ্ম প্ৰৱৰ্তন কৰিছিলে প্ৰচাৰ কৰিছিলে কুৱেশ্যন নম্বৰ ছেভেন অফ দা ইন হুইচ অফ দিছ চাইট গৌতম বুদ্ধ গৌতম বুদ্ধৰ জন্ম কেতিয়া হৈছে জন্ম কত হৈছিল সুধিছে য়েছ লোম্বিনী য়েছ ৰহমান ইজ ৰাইট ডেট ইজ লোম্বিনী লোম্বিনী জেগাটোত গৌতম বুদ্ধৰ জন্ম হৈছিলে ছ' বুদ্ধিজিমৰ বিষয়ে অকণমান চাই লওঁ বিকজ কুৱেশ্যন অহাৰ চান্স থাকে এইবিলাকৰ পৰা দেই চ' এইটো বুদ্ধিজিম সিদ্ধাৰ্থ গৌতম গৌতম বুদ্ধই বিশেষকৈ ফাউণ্ডাৰ হয় অ'কে চ' সিদ্ধাৰ্থ গৌতম দ্য লৰ্ড বুদ্ধ ৱাজ বৰ্ণ ইন ফাইভ হাণ্ড্ৰেড ছিক্সটি থ্ৰী বি চি এট লোম্বিনী এণ্ড নেপাল অ'কে লুম্বিনী নেপালৰ লুম্বিনী নগৰ ঠাইখনত তেখেতৰ জন্ম হৈছিলে ফাইভ হাণ্ড্ৰেড ছিক্সটি থ্ৰী খ্ৰীষ্টপূৰ্বত জন্ম হৈছিলে ঠিক আছে এইটেইন নিৰ্বাণ আণ্ডাৰ পিপল থ্ৰী চ' পিপল থ্ৰী বহি পেলাই তেওঁ নিৰ্বাণ প্ৰাপ্তি কৰিছিলে বুদ্ধ গয়া যোনটো হয় পাছতে সেই জেগাটোক কি কোৱা হয় বুদ্ধ বুদ্ধ বুলি কোৱা হয় চৰি বুদ্ধ গয়া বুলি কোৱা হয় অ'কে আৰু সেইকাৰণে তেওঁৰ নামটো বুদ্ধ বুলি কোৱা হয় তাৰপিছতে বুদ্ধ মানে হৈছে কি এনলাইটেণ্ট ওৱান এণ্ড ডেলিভাৰ হিজ ফাৰ্ষ্ট ছাৰমান এট ছাৰনাথ প্ৰথমটো ছাৰমান অ'কে ছাৰনাথত তেওঁ ডেলিভাৰ কৰিছিলে মানুহক মানে জনাইছিলে অ'কে আৰু সেই যে প্ৰথমতে তেওঁ নিজৰ যোনখিনি জ্ঞান প্ৰাপ্তি লাভ কৰিলে ছাৰনাথত যে গৈ পেলাই জনালেগৈ মানুহক সমবেত কৰি পেলাই আৰু সেই প্ৰচেছটোক কোৱা হয় ধৰ্মচক্ৰ প্ৰৱৰ্তন ভেৰি ইম্পৰ্টেণ্ট ধৰ্মচক্ৰ প্ৰৱৰ্তন বুলি কোৱা হয় ঠিক আছে তেওঁ আশী বছৰ বয়সত কুশী নগৰত তেখেতৰ মৃত্যু হৈছে ইউ পি আৰু তেওঁ বুদ্ধ গৌতম বুদ্ধ চাক্যাক্লেনৰ আছিলে সাক্যমুনি সাক্য ক্লেনৰ আছিলে তেওঁ অ'কে চ' এইখিনি গৌতম বুদ্ধৰ কাৰণে মনত ৰাখিব য়েছ কুৱেশ্যন নম্বৰ ছেভেণ্টি ছিক্স দ্য ফাৰ্ষ্ট তীৰ্থাংকৰ অৱ দ্য জেইন ৱাছ চ' তীৰ্থাং জেইন জেইনিজিমৰ প্ৰথমজন তীৰ্থাংকৰ কোন হয় ইয়াতে সুধিছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ঋষভ বা ঋষভ নাথ অ'কে বা ঋষভ দেৱ অ'কে তেওঁ হৈছে তীৰ্থাংকৰ প্ৰথমজন জেইন জেইনিজিমৰ তীৰ্থা মানে কি যোনে মানে টিচাৰ তেনেকৈ টুৱেণ্টি ফ'ৰজন তীৰ্থা আছে যাক আমি টিচাৰ্ছ বুলি কওঁ নেক্সট দ্য লেংগুৱেজ ইল হুইচ বুদ্ধ প্ৰিটছ বুদ্ধই কি ভাষাৰ প্ৰচাৰ কৰিছিল মানে কি ভাষাত তেওঁ কৈছিল লিখিছিল গ্ৰন্থসমূহ বুদ্ধই প্ৰচাৰ কৰিছিল চি ডেট ইজ পালি পালি ভাষাটো প্ৰচাৰ কৰিছে যেতিয়া বুদ্ধি যেতিয়া আমাৰ যোনটো আমাৰ বেদিক এইজত ঋষি মুনিসকলে সংস্কৃত ভাষাৰ ব্যৱহাৰ কৰিছিলে সংস্কৃত ভাষাৰ প্ৰাধান্য বেছি আছিলে ঠিক আছে আৰু ব্ৰাহ্মণ্য ধৰ্মৰ প্ৰাধান্যটো সেইটো সময়ত বেছি আছিলে তাৰপিছত বুদ্ধিজীম আহিলে বুদ্ধিজীমে সেই সংস্কৃতৰ ভাষাৰ বদলি যি সাধাৰণ মানুহে যি বুজি পায় সেই পালি ভাষাটো তেওঁ প্ৰচাৰ কৰিবৰ কাৰণে কৰিছিলে কুৱেশ্যন নাম্বাৰ ছেভেণ্টি এইট হুই হুইচ ইজ আল্টিমেট গ'ল অফ এডুকেশ্যন ইন জেনিজিম জেনিজিমৰ আল্টিমেট গ'লটো কি জেইনিজিমৰ মূল মন্ত্ৰটো কি হয় আল্টিমেট গ'লটো কি হয় ঠিক আছে চ' ইয়াৰ উত্তৰটো কি হ'ব জেইনিজিমৰ আল্টিমেট গ'লটো হৈছে চি ডেট ইজ মুখ্য প্ৰাপ্তি অসমীয়াটো মুখ্য প্ৰাপ্তি বুলি কয় মুকচিয়া মাৰ্গ মুখ্য প্ৰাপ্তি হৈছে জেইনিজিমৰ আল্টিমেট গ'ল অ'কে যাৰ নেটৱৰ্ক প্ৰব্লেম হৈছে ভিডিঅ'টোতো অলৰেডি থাকিয়ে যাব ৰাইট চ' তেওঁলোকে পাছত আকৌ চাই ল'লে হ'ল ৰিভাইজ কৰি পেলাই কুৱেশ্যন নম্বৰ ছেভেন হুচ অফ দ্য ফলয়িং লেংগুৱেজাইজ বাই দা জেনা জেইনাছ টু প্ৰিচ ডেয়াৰ ডক্থিনচ ইয়াতে সুধিছে জেইনিজিমৰ কোনটো ভাষা আছিলে সুধিছে চিম্পলি জেনিজিমৰ ভাষা কোনটো প্ৰাকৃত সংস্কৃত জ্ৰাবিৰিয়ান নে পালি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব প্ৰাকৃত অ'কে জেনিজিমৰ প্ৰাকৃত বুদ্ধিজিমৰ পালি বেদিক যুগৰ সংস্কৃত ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ এইটি ওৱান একদম ভালকৈ পঢ়িব এইটো কুৱেশ্যন পৰীক্ষাত আপোনালোকৰ এনেকৈ নাহে কিন্তু ইয়াৰ ওপৰত বেছ কৰি প্ৰশ্ন আহিব পাৰে ঠিক আছে ইয়াতে সুধিছে হুইচ ইজ নট কাৰেক্ট ৰিগাৰ্ডিং দ্য বৰ্ধমান মহাবীৰ অকে অসমীয়াখিনিও ইয়াতে দিয়া আছে বৰ্ধমান মহাবীৰৰ সম্পৰ্কে তলৰ কোনটো মন্তব্য শুদ্ধ নহয় বুলি সুধিছে ঠিক আছে বৰ্ধমান মহাবীৰ চাৰিশ চল্লিছ খ্ৰীষ্টপূৰ্বত বৈশালীৰ এখন গাঁৱত জন্মগ্ৰহণ কৰিছিলে বুলি কৈছে ফাইভ ফৰ্টি বি চিত বৈশালীৰ ওচৰত জন্মগ্ৰহণ কৰিছিলে বুলি কৈছে আৰু তেওঁৰ দেউতাক বিশেষকৈ ক্ষত্ৰিয় ক্লেনৰ আছিলে তেওঁৰ মাক লিচাবি প্ৰিন্সেছ আছিলে লিট্চাবি প্ৰিন্স মাক আৰু সি প্ৰপাগেট হিছ ৰিলিজন ফ'ৰ এইটি ইয়াৰ্ছ আশী বছৰৰ কাৰণে তেওঁ নিজৰ ৰিলিজনটো প্ৰপাগেট কৰিছিলে অ'কে এণ্ড হিচ মিছন টু হিম টু কৌশালা মগধ মিথিলা চম্পা নেপাল এণ্ড হি পাষ্ট এৱে এট দ্য এজ অফ ছেভেনটি টু ইন ফ'ৰ হাণ্ড্ৰেড ছিক্সটি এইট বি চি নিয়েৰ প্ৰভাপুৰী ইন মডাৰ্ণ ৰাজগীৰ চ' ইয়াতে সুধিছে ইয়াতে হ'ব চিটো আমাৰ কাৰণ তেওঁ আশী বছৰ ধৰি তেওঁ ধৰ্ম প্ৰচাৰ কৰা নাছিলে অ'কে বৰ্ধমান মহাবীৰ আশী বছৰ তেওঁ ধৰ্ম প্ৰচাৰ কৰাই নাছিলে বৰ্ধমান মহাবীৰে চ' আমাৰ ইয়াতে কোনটো আমাৰ ভুল হ'ব চি চি টো ভুল হ'ব বাকীখিনি গোটেইখিনি শুদ্ধ উত্তৰ হয় চৰ্ধমান মহাবীৰ পাঁচশ চল্লিছ খ্ৰীষ্টপূৰ্বত জন্মগ্ৰহণ কৰিছিলে বৈশালী তেওঁ ক্ষত্ৰ ক্লেনৰ আছিলে লিচ্ছবি প্ৰিন্স তেওঁৰ মাক আছিলে আৰু ছেভেণ্টি টু বছৰ বয়সত তেওঁৰ মৃত্যু হৈছিলে প্ৰভাপুৰী নামৰ জেগাত অকে যিসকলে অসমীয়া মাধ্যমটো চাব বিচাৰে তেওঁলোকে এইখন চাব পাৰে এইটো শ্লাইড অকে চ' ফাইভ ফ'ৰ্টি বি চিত বৈশালী তেখেতৰ জন্মক তেওঁৰ ক্ষত্ৰিয় ক্লেনৰ আছিলে বাপেক মাক আছিলে লিচ্ছবি প্ৰিন্সেছ আছিলে অ'কে ত্ৰিছ বছৰ বয়সত তেওঁ বিশেষকৈ গুচি গৈছিলে অ'কে ত্ৰিছ বছৰ বয়সত তেওঁ ঘৰ এৰি গুচি গ'ল তাৰপাছত বৰ্ধমান মহাবীৰ তাৰপাছত বাৰ বছৰ ইফালে সিফালে সত্যৰ সন্ধানত জ্ঞানৰ সন্ধানত তেওঁ ঘূৰিলে আৰু ফৰ্টি টু বছৰ বয়সত ফৰ্টি টুত তেওঁ কাবল্য মানে পাৰ্ফেক্ট নলেজটো আমাৰ মহাবীৰ বৰ্ধমানে পালে ঠিক আছে আৰু ছেভেণ্টি টু বছৰ বয়সৰ ফ'ৰ হাণ্ড্ৰেড ছিক্সটি এইটত তেওঁ প্ৰভাৱ পৰি মৃত্যু হ'ল কুৱেশ্যন নম্বৰ এইটি টু ইন হুইচ মহাজনপতাক গৌতম বুদ্ধাই কত মৃত্যু হৈছিলে অকে চ' কুৱেশ্যন নাম্বাৰ এইটি টু আৰু ইয়াৰ শুদ্ধ উত্তৰটো কি হব ক'ত মৃত্যু হৈছিলে সুধিছে অ'কে ক'ত মৃত্যু হৈছিলে ইয়াতে কুৱেশ্যন নাম্বাৰ এইটি টু য়েছ এইটি টু ইয়াতে হ'ব কৌশালা ইয়াতে একচুৱেলি ভুল হৈ আছে অপশ্যনটো ভুল হৈ আছে ঠিক আছে নেক্সট চাওঁ আমি কুৱেশ্যন নাম্বাৰ এইট্টি থ্ৰী কুইচ ৱাজ দ্য আৰ্লিয়েষ্ট কেপিটেল অৱ মগধ ইয়াতে সুধিছে মগধৰ আৰ্লিয়েষ্ট কেপিটেল কোনটো হয় মগধ যোনখন ৰাজ্য হয় তাৰ আৰ্লিয়েষ্ট কেপিটেল কোনটো হয় ইয়াতে সুধিছে চ' মগধ মানে এখন আমাৰ ষোল্লটা মহাজনপ্ৰদা আছিলে এই ষোল্লটা মহাজনপ্ৰদাৰ এখন আছে আমাৰ মগধখন ঠিক আছে আৰু এই মগধ খনৰ আৰ্লিয়েষ্ট কেপিটেল আছিলে ৰাজগীৰ অ'কে আৰু ইয়াত কি হৈছে বুদ্ধিষ্ট কাউঞ্চিলো হৈছিলে ঠিক আছে চ' কুৱেশ্যন নাম্বাৰ এইটি টু গৌতম বুদ্ধ ক'ত মৃত্যু হৈছিলে তেখেতৰ মৃত্যু হৈছিলে কি কুশী নগৰত তেখেতৰ মৃত্যু হৈছিলে কুশী নগৰ ইয়াতে মই লিখি দিছোঁ কুশী নগৰ একচুৱেলি আজি মোৰ মোৰ যোনটো ৰাইটিং পেড হয় সেই পেন তাৰ পেইনটো হেৰাই গ'ল মই ক'ৰবাত এৰি থৈ আহিলোঁ সেইকাৰণে আজি লিখিব ভালকৈ পৰা নাই ঠিক আছে মই আকৌ কাইলৈ মানে পাই যাম বাৰু য'ত এৰি থৈ আহিলোঁ ঠিক আছে ছ' কাইলৈ পৰা আকৌ লিখিব পাৰিম ছ' কুশী নগৰ আপোনালোকে লিখি ল'ব কুশী নগৰত তেখেতৰ মৃত্যু হৈছিলে নেক্সট কুৱেশ্যন নাম্বাৰ এইটি ফ'ৰ হু ট্ৰাঞ্চফাৰ্ড হিজ কেপিটেল ফ্ৰম ৰাজগীৰ টু পাটলিপুত্ৰ ৰাজগীৰৰ পৰা পাতলি পুত্ৰ কোনে ট্ৰাঞ্চফাৰ কৰিছিলে সুধিছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অশোকে অশোকে ট্ৰাঞ্চফাৰ কৰিছিলে সু ট্ৰাঞ্চফাৰ হিজ কেপিটেল পাতলি পুত্ৰটো বৈশালী পাতলী পুত্ৰৰ পৰা বৈশালীলৈ কোনে নিজৰ কেপিটেল ট্ৰাঞ্চফাৰ কৰিছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি চিশু নাগ অ'কে চিশু নাগ অপশ্যন চি ইয়াতে শুদ্ধ উত্তৰ হ'ব কুৱেশ্যন নম্বৰ এইটি ছিক্স হুইচ ইজ দ্য লাৰ্জেষ্ট চেণ্টাৰ ইন এনচিয়েণ্ট ইণ্ডিয়া সকলো এঞ্চিয়েণ্ট ইণ্ডিয়াৰ সকলোতকৈ লাৰ্জেষ্ট চেণ্টাৰটো কোনটো সুধিছে অ'কে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কুৱেশ্যন বি অপশ্যন চি ইয়াতে শুদ্ধ উত্তৰ হ'ব হুইচ মহাজনপদা ৱাজ ড্ৰেষ্ট্ৰইড বাই দ্য ইনফ্লুৱেঞ্চ অফ দ্য শিশুনাক ডাইনেষ্টি কোনটো মহাজনপদা ড্ৰেষ্ট্ৰ হৈছিলে শিশুনাক ডাইনেষ্টিৰ কাৰণে আৰু এইটো হ'ব অৱন্তি অৱন্তিখন ধ্বংস হৈছিলে অৱন্তিও এটা মহাজনপদাৰ পাৰ্থ হয় কুৱেশ্যন নম্বৰ এইটি এইট দা মষ্ট পাৱাৰফুল চিটি এমং দ্য মহাজনপদা সকলো মহাজনপদৰ আটাইতকৈ শক্তিশালী চহৰখন কি ইয়াতে সুধিছে আৰু ইয়াতে কি হব অকে চগধ পাটলিপুত্ৰ কাশী আৰু বৈশালী উত্তৰটো হ'ব মগধ অকে কুৱেশ্যন নম্বৰ এইটি নাইন হুইটছ মহাজনপদা ৱাজ চিটুৱেটেড অন দ্য বেংক অৱ ৰিভাৰ যমুনা যমুনা ৰিভাৰৰ পাৰত কোনটো মহাজনপদা আছিলে আৰু উত্তৰটো হব অপচন বি অকে ইয়াৰ কেপিটেল আছিলে মথুৰা কুৱেশ্যন নাম্বাৰ নাইণ্টি হুচ অফ দ্য ফলিং বুদ্ধিষ্ট প্ৰভাইড দ্য নেম অফটিন মহাজন এইটো আমি অলৰেডি ডিচকাছ কৰিছিলোঁ আৰু ইয়াৰ উত্তৰটো হ'ব কি অংগোতৰা নিকায়া হ'ব অ'কে কুৱেশ্যন নম্বৰ নাইণ্টি ওৱান হু এমং দ্য ফলয়িং ৱাজ দ্য ফাউণ্ডাৰ ফাউণ্ডাৰ অৱ মগ মগধৰ ফাউণ্ডাৰ কোন ইয়াতে সুধিছে মগধৰ ফাউণ্ডাৰ হৈছে কি অপশ্যন ডি ডেট ইজ জৰাচন্দ্ৰ এণ্ড দত্ত কুৱেশ্যন নাম্বাৰ নাইণ্টি টু হুইচ অব দ্য ফলিং মহাজনপদা ৱাজ নট এ ৰিপাব্লিকান ষ্টেট ইয়াতে শুদ্ধ উত্তৰটো হ'ব মগধখন ৰিপাব্লিকান ষ্টেট নহয় অ'কে হুইচ অফ দ্য ফলয়িং মহাজনাস মহাজন অকে নেক্সট আহিলো কুৱেশ্যন নম্বৰ নাইণ্টি ফ'ৰ হুইচ এমং দ্য ফলয়িং ইজ দ্য বেষ্ট এক্সপ্লেনেশ্যন অফ অশোকা ধৰ্ম অশোকৰ যোনটো ধৰ্ম আছিলে তলৰ কোনটো হ'ব পাৰে ইয়াতে সুধিছে অশোকা ধৰ্মৰ লগত ৰিলেটেড হয় অ'কে আৰু ইয়াৰ শুদ্ধটো হ'ব টিচিং অফ অশোকা মানে অশোকৰ বেলেগ একো ধৰ্ম নাছিলে অশোকৰ অশোকৰ যিখিনি টিচিংছ আছিলে সেইখিনি অশোকা ধৰ্ম হিচাপে প্ৰচলিত আছিলে কুৱেশ্যন নম্বৰ নাই নাম্বাৰ অফ বেদিক মণ্ডলা ইজ বৈদিক মণ্ডলা মণ্ডলা কেইটা আছে দহটা বেদিক মণ্ডলা আছে অ'কে আজি আমি হাণ্ড্ৰেডালৈকে কুৱেশ্যন ডিচকাছ কৰিম ঠিক আছে হাণ্ড্ৰেডটা কুৱেশ্যন ডিচকাছ কৰিম ঠিক আছে হু এমং দ্য ফলয়িং লিড দ্য ফাউণ্ডেশ্যন অফ চাট বাহানা ডাইনেষ্টি ফাউণ্ডেশ্যন কোনে বনাইছিলে ইয়াৰ উত্তৰটো হ'ব চিমুকা এইখিনি আপোনালোকে একদম মানে ওৱান লাইনাৰ হিচাপে মনত কৰি থৈ যাব ডিউৰিং দ্য গুপ্তা পিৰিয়ড দ্য ষ্টেটাছ অফ উইমেন ৱাজ কি হৈছিলে ডিটৰিয়েট মানে গুপ্তা সাম্ৰাজ্যত যদিও আমি সোণালী যুগ বুলি কওঁ তথাপিও উইমেনচসকলৰ যোনটো ষ্টেটাছ আছিলে সেইটো বেয়া আছিলে ঠিক আছে কাৰণ প্ৰথম সতীদাহ প্ৰথা আমাৰ গুপ্তা সাম্ৰাজ্যৰ পৰাই আৰম্ভ হয় বুলি কোৱা হয় ছ' হুমেনছৰ যোনটো কণ্ডিশ্যনটো বেয়া আছিলে কুৱেশ্যন নম্বৰ নাইনটি এইট ইন ৰেফাৰেন্স টু ৱেডিক এইড কনচিডাৰ দ্যা ফলয়িং ষ্টেটমেণ্ট বৈদিক বয়সৰ সন্দৰ্ভত নিম্নলিখিত কোনটো মন্তব্য সঁচা বৈদিক যোনটো এজ হয় তাতে আপোনালোকে নিজে নিজৰ হাজবেণ্ড চুজ কৰিব পাৰিছিলে কেতিয়াবা য়েছ আমাৰ দুটা উত্তৰ ইয়াতে শুদ্ধ হ'ব বুথ এ এণ্ড বি আৰম্বাৰ নাইণ্টি নাইন কনচিডাৰ ফলিং ষ্টেটমেণ্ট প্ৰবাবলি হৰ্ষা ডিড নট হেভ এনি হায়াৰ অফ হিছ থ্ৰন নেক্সট কৈছে অৰুণাশৱা দ্য মিনিষ্টাৰ অফ হৰ্ষা বিকেম দ্য ৰুল আৰ আফটাৰ হি ষ্টেট চ' ইয়াতে আমাৰ দুইটা উত্তৰ শুদ্ধ হ'ব আমাৰ বিশ্বাস কৰা হয় যে হৰ্ষবৰ্ধনৰ পাছত বিশেষকৈ কোনো ধৰণৰ হায়াৰ নাছিলে অ'কে যোনজন তেওঁ মিনিষ্টাৰ হয় অৰুণ শোৱা অ'কে অৰুণাশৱা আৰু তেখেতে আমাৰ হৰ্চাৰ মৃত্যুৰ পাছত ৰুল কৰিছিলে চ' দুয়োটাই আমাৰ শুদ্ধ উত্তৰ হ'ব ইণ্ডাছ ৰিভাৰ ৰাইট ইণ্ডাছ ৰিভাৰ খনৰ পাৰত চান্হুদাৰু অৱস্থিত চ এইখিনি আজি ডিচকাছ নকৰো এইখিনি পাছত ডিচকাচ কৰিম যেতিয়া সময় হ'ব আমাৰ আজি অলৰেডি এঘণ্টা হৈ গৈছে ছ' থেংক ইউ ফৰ ৱাটিং যদি আপোনালোকৰ কিবা ডাউট আছে কমেণ্ট ছেকশ্যনত সুধিব পাৰে আজি ষ্টেচনটো যিসকলে জইন কৰিলে তেওঁলোকে ধন্যবাদ জনাইছোঁ আৰু আমাৰ লগত জড়িত হৈ থাকিব আজি কমপ্লিটলি আপোনালোকৰ হাণ্ড্ৰেডটা এম চি কিউ ফ'ৰ এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰি সেইখিনি আপোনালোকৰ কমপ্লিট হৈ গৈছে ৰাইট চ' যদি এম চি কিউ বহুত বহুত বেছিকৈ প্ৰেক্টিচ কৰিব লাগে আৰু সকলোৱে এটলিষ্ট এতিয়া পৰীক্ষাৰ সময়ত হাণ্ড্ৰেডটা এম চি কিউ প্ৰত্যেক দিনাই প্ৰেক্টিচ কৰিব লাগে অকলে অকলে প্ৰেক্টিচ কৰিলে কেতিয়াবা নহয়গৈ কাৰণ অকলে অকলে কিমান আপুনি প্ৰেক্টিচ কৰি থাকিব ৰাইট চ' কেতিয়াবা কাৰোবাৰ লগত গ্ৰুপ ষ্টাডি কৰিব লাগে তেতিয়া আপোনালোকৰ প্ৰেক্টিচটো ভাল হ'ব বা কোনোবা লগৰ নাথাকিলেও এনেকৈ ভিডিঅ' এটা খুলি ল'লে প্ৰেক্টিচ এনেকৈ কৰিব পাৰে কিন্তু এম চি কিউ প্ৰেক্টিচ কৰা পৰীক্ষাৰ সময়ত বহুত বেছি বেছি ইম্পৰ্টেণ্ট হয় তাৰ পৰা কমনো আহে আৰু মনতো ৰখে ৰাইট ছ' থেংক ইউ থেংক ইউ আৰু সকলোকে কাইলৈ আমি চেচনটো দিম নেদি মই টেলিগ্ৰাম গ্ৰুপত জনাই দিম ঠিক আছে আৰু সকলোৱে টেলিগ্ৰাম গ্ৰুপটোত আপোনালোকে জইন হৈ ল'ব তাতে মই জনাই দিম যে লাইভ চেচনটো হ'বনে নহয় ঠিক আছে আৰু যিসকলে আমাৰ নতুন বেটচটোত ইনক্লুড হ'ব বিচাৰিছিলে কমন এক্সামৰ কাৰণে ঠিক আছে কমন এক্সামৰ কাৰণে যিসকলে নতুন বেটছটোত ইনক্লুড হ'ব বিচাৰিছে যোনটো কমন হ'ব কমন এক্সাম গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ প'ষ্টটোৰ কাৰণে ঠিক আছে তেওঁলোকে আমাৰ লগত জড়িত হ'ব পাৰে আপোনালোকে আমাৰ লগত জড়িত হ'ব পাৰে এইটো নাম্বাৰত নাম্বাৰটো ইয়াতে দিয়া আছে ইয়াতে মেছেজ কৰিব পাৰে যি কৰিব পাৰে ফোন কৰিব পাৰে আৰু গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ প'ষ্টৰ কাৰণে যোনটো হয় সেইখিনি আপোনালোকে জইন কৰি ল'ব পাৰে আমাৰ প্লাছ কৰ্চসমূহত অ'কে ছ' থেংক ইউ ফৰ ৱাচিং ৱাচিং আৰু আজিৰ কাৰণে গুড নাইট থেংক ইউ অল অহা কাইলৈ লাইভ হ'বনে নহয় মই গ্ৰুপত কৈ দিম টেলিগ্ৰামত কৈ দিম টেলিগ্ৰাম গ্ৰুপটোত আপোনালোকে জইন হৈ ল'ব থেংক ইউ যিসকলে জইন কৰিলে ওৱানমেন আৰ্মি প্ৰিয়ংকা মিলি লাকি লেভি বেৰোজগাৰ বুদ্ধ অ'কে বেৰোজগাৰ বুদ্ধ জীৱনত কিবা এটা হ'ম বা বিশ্বজিৎ বৰা লেভি অসম আকাশ ৰাজীৱ কল্পনা টিকু টেনজিং মিজাৰ ৰাজীৱ জিতুমণি চাণক্য এডুকেশ্যন দ্বীপ অ'কে কল্পনা জয় বিশ্বজিৎ আমিনুল খান এজেণ্ট অ'কে চ' সকলোকে মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ থেংক ইউ ফৰ ৱাচিং এণ্ড গড ব্লেছ ইউ অল আচ্ছা ই বুকখন মই অলপ পাছত এঘণ্টামানৰ পাছত আপোনালোকক ডেছক্ৰিপশ্যন বক্সত লিংক এটা দিম তাৰপৰা আপোনালোকে যাক যাক লাগে লৈ ল'ব পাৰে ঠিক আছে মানে ইয়াৰ যোনটো পি ডি এফ হয় ঠিক আছে আজিৰ যিখিনি আমি এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰি ডিছকাছ কৰিলোঁ আৰু যদি কমপ্লিট এনচিয়েণ্ট হিন্দী ইণ্ডিয়ান হিষ্ট্ৰী আপোনালোকে ক্ৰেছ কৰ্চটো বিচাৰিছে ঠিক আছে তেতিয়াহ'লে ইউটিউবতে আমাৰ এক্সাম ক্ৰিকাৰ আছামৰ ইউটিউবতে এভেইলেবল আছে সেই ক্ৰেছ কৰ্চটো অলপ পাছত মই লিংকটো দি দিম আপোনালোকক আৰু সেই সেই ক্ৰেছ কৰ্চটো আপোনালোকে চাব পাৰে যদি কোনোবাই চাম বুলি ভাবিছে